Namaskar, Newsweek. Nakhon artistor pumputi ekhon prosa majula apnalokok sagotam. Moi Pranjal aru mohote ase amar senior associate editor Partho Jyoti Bora. Dangor khobor ei muhurtor Pradesh Congressor sabhapati Bhupen Kumar Borak prohar kora hoise aru eya prohar kora phonot teor nakeri tez ulaise ami heya drishyo dekhuabo aru company-tor upor ami blur koribole baddho aru prohar kora hoise Jamuguri hatot. Jamuguri hatot Pradesh Congressor sabhapati Bhupen Borak prohar kora hol muredi prohar koile ejon juboke aru sei kothar pasot Congresse obijog utthapon korise je prohar kora sei jubok sokol hoise Bharatiya Janata Party partho dangor khobor এই মুহূর্তে ডাঙৰ খবৰ প্ৰাঞ্জল ভূপেন বৰা প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি আৰু ভূপেন বৰাক প্ৰহাৰ কৰা পৰিলক্ষিত হৈছে ভূপেন বৰাক প্ৰহাৰ কৰাৰ ফলত প্ৰাঞ্জলে জনায়েছে নাকেটি তেজ বিৰিঙিছিল আৰু ভূপেন বৰাই কিছু চিকিৎসা গ্ৰহণ কৰাৰ প্ৰয়োজনীয়তা আহি পৰিছিল পিছৰ সময় ভূপেন বৰাই জামুগুৰি থানাত কেছ ৰুজু কৰাৰ খবৰ আমাৰ হাতত আহি পৰিছে গুটেই ঘটনাই অনাগত সময়ত কি ৰূপ লৈহে লক্ষণীয় হ'ব কিন্তু কথাটো হৈছে ভাৰতজৰো যাত্ৰা যি এপ্ৰিলৰ 14 তাৰিখৰ পৰা মণিপুৰৰ পৰা আৰম্ভ হৈছিল আজিৰ দিনটোত ভাৰতজৰো যাত্ৰা পাৰ হৈ গৈছিল শোণিতপুৰ জিলাৰ জামুগুৰি হাতেদি আৰু জামুগুৰি হাতত একাধিক হিংসাত্মক ঘটনা ঘটা পৰিলক্ষিত হৈছে প্ৰাঞ্জল একাধিক হিংসাত্মক ঘটনা ইয়াৰ পূৰ্বে জয়ৰাম ৰমেশৰ কথাও যদি আমি কবলৈ যাওঁ জয়ৰাম ৰমেশৰ বাহন ৰখাই বিজেপিৰ একাংশ কৰ্মী কাৰণ তেওঁলোকে বিজেপিৰ পতাকা লৈ আছিল আৰু জয় শ্ৰীৰাম লিখা পতাকাও লৈ আছিল আৰু তেওঁলোকে আহি জয়ৰাম ৰমেশৰ বাহনখন ৰখাই জয়ৰাম ৰমেশক কৈছিল যে আপোনাৰ বাহন আগবাঢ়িব নোৱাৰে সেই পৰিস্থিতিৰ পাছত জয়ৰাম ৰমেশে টুইট কৰি কলে যে হিমন্ত বিশ্বকৰমাৰ প্ৰৰোচনাত সেই সকল যুৱকে সেই কাম কৰিছে আৰু হিমন্ত বিশ্বকৰমাই তাৎক্ষণিকভাৱে অসমৰ আৰক্ষী সঞ্চালক প্ৰধানক কলে যে এই ঘটনা তদন্ত হ'ব লাগে সৰসা হৈছে খৰব প্ৰতিক্ৰিয়া হৈছে এই বিষয়টোক লৈ আৰু তাৰ পাছত ভূপেন বৰাক প্ৰহাৰ কৰাৰ ঘটনা একেটা স্থানতে পাৰ্থ একেটা স্থানতে এই ঘটনা সংঘটিত হৈছে ভূপেন বৰাক প্ৰহাৰ কৰাৰ ঘটনা স্থান হৈছে জামুগুৰি হাট উত্তৰ ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ জামুগুৰি হাট শোণিতপুৰ জিলাৰ জামুগুৰি হাট আমি কৈছোঁ যে ভাৰতজৰো যাত্ৰা সেই যাত্ৰা অৰুণাচলৰ পৰা যে অসমত প্ৰৱেশ কালিয়ে অসমত প্ৰৱেশ কৰিছিল আৰু লখিমপুৰৰ পৰা বিশ্বনাথ চাৰিআলি হৈ জামুগুৰি হাটত প্ৰৱেশ কৰিছিল আৰু মন কৰিব তাৎপৰ্যপূৰ্ণভাৱে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এখন এই সংবাদমেল সম্বোধন কৰিছিল আৰু এই সংবাদমেলতে তেওঁ ভাৰতজৰো যাত্ৰা সন্দৰ্ভত কেতবোৰ মন্তব্য কৰিছিল আৰু ভাৰতজৰো যাত্ৰা অহা কালিলৈ ভাৰতজোৰ যাত্ৰা যাতে কংগ্ৰেছে নকৰে বা কৰিলেও কংগ্ৰেছে যাতে ৰাহুল গান্ধী যাতে বটদ্ৰবাত উপস্থিত নাথাকে সেই আহ্বান হিমন্ত বিশ্ব শৰ্মাই দিছিলে আৰু তাৰ প্ৰেছ কনফাৰেন্স আজি হিমন্ত বিশ্ব শৰ্মাই কৰিছিল কিন্তু আজি দেখা পোৱা গ'ল ভাৰতজোৰ যাত্ৰাত বহুকেইটা অঘটন ঘটিলে আৰু যি স্থানত ঘটিছে সেই স্থান হৈছে পদ্ম হাজৰিকাৰ বিধায়ক পদ্ম হাজৰিকা সেই অঞ্চলৰ বিধায়ক বিজেপিৰ বিধায়ক আৰু জামুগুৰি হাততে তিনিটাকৈ ঘটনা প্ৰথমটো ঘটনা ভূপেন বৰাক প্ৰহাৰ কৰা হ'ল আমি দেখুৱাব নোৱাৰো সম্পাদিতৰ ওপৰত এই ভিজুৱেলছ আমি দেখুৱাইছো নাকেদি তেজ বিৰিঙি গৈছে আৰু যি ভিজুৱেলছ আমাৰ হাতত আহি পৰিছে যি ভিজুৱেলছ প্ৰাঞ্জল আমি দৰ্শকক দেখুৱাব নোৱাৰো এজন দুৰ্বৃত্ত বাকযুদ্ধ লিপ্ত হোৱা পৰিলক্ষিত হৈছে ভূপেন বৰাৰ সৈতে আৰু তাৰপিছত ভূপেন বৰাক ঠেলি দিয়া পৰিলক্ষিত কৰিছো আমি আৰু তাৰপিছত তেওঁ হাতেৰে নহয় মূৰেৰে ভূপেন বৰাৰ নাকত মাৰিবলৈ উদ্যত হয় আৰু তেওঁ ভূপেন বৰাক মূৰেৰে নাকত প্ৰহাৰ কৰিছে যাৰ ফলশ্ৰুতিত ভূপেন বৰাৰ নাকেদি তেজ বিৰিঙিছে আৰু মুখেদি তেজ বিৰিঙিছে এই স্থানত যি স্থান আমি দেখুৱাব নোৱাৰো প্ৰথম ঘটনা সেইটো জয়ৰাম ৰমেশৰ কথা আপুনি কলে ৰাহুল গান্ধীৰ ক্ষেত্ৰতো এক ঘটনা জামুগুৰি হাতত ঘটিছে ৰাহুল গান্ধীয়ে নিজৰ যি সুৰক্ষা বেষ্টনী আছে সেই সুৰক্ষা বেষ্টনী পৰিহাৰ কৰি জনসাধাৰণৰ মাজত সোমাই যাবলৈ হয়তো চেষ্টা কৰিছিল তেনে ঘটনা সংঘটিত হৈছে যাক লৈও বিৰূপ প্ৰতিক্ৰিয়া হৈছে সমান্তৰালভাৱে যেনেধৰণে এতিয়া বিজেপিৰ বিৰুদ্ধে কংগ্ৰেছে অভিযোগ উত্থাপন কৰিছে যে বিজেপি কৰ্মীয়ে এফালে প্ৰদেশ কংগ্ৰেছৰ খুদ সভাপতিগৰাকীকে আক্ৰমণ কৰিলে বা প্ৰহাৰ কৰিলে জয়ৰাম ৰমেশক আধা ৰাস্তাতে ৰখাই দিলে কিন্তু ৰাহুল গান্ধীয়েও নিজৰ যিখিনি সুৰক্ষা বেষ্টনী আছে এটা গণ্ডীৰ ভিতৰত তেওঁ থাকিব লাগে যিহেতু তেওঁ এজন বিশেষ ব্যক্তি কিন্তু সুৰক্ষা বেষ্টনী পৰিহাৰ কৰি জনসাধাৰণৰ মাজত সোমাই যাবলৈ চেষ্টা কৰিছিল তাক লৈও প্ৰতিক্ৰিয়া সৃষ্টি হৈছে মুঠতে তিনিটা ঘটনা আপুনি কৈছে যি তিনিটা ঘটনা অতি স্পৰ্শকাতৰ ঘটনা আৰু এই ঘটনাৰ বিশদ বিৱৰণী আমি আপোনালোকৰ সন্মুখত আগবঢ়াইছো পুনৰ গৈছো এজন যুৱকে প্ৰহাৰ কৰিলে মুৰেদি প্ৰহাৰ কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাক আৰু তাৰ পাছতে ভূপেন বৰাক সেই সময়ত হতাহতিৰ পৰিস্থিতিৰ সৃষ্টি হৈ আছিল আৰু বহু যুৱক আহিছিল কিন্তু বিজেপিৰ পতাকা লৈ ভূপেন বৰাক প্ৰহাৰ কৰাৰ সময়ত আৰু ভূপেন বৰাই অলপ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰা যেন কৰা আমি দেখিবলৈ পাইছিলো সেই ভিজুৱেলছবোৰত যিটো ভিজুৱেলছ আমি এই মুহূৰ্তত আপোনালোকক দেখুৱাব নোৱাৰো কাৰণ সেইটো ভায়লেশ্যন হৈ পৰিব কাৰণ তাত মাৰপিটৰ ঘটনা আছে হতাহতিৰ ঘটনা আছে সেইকাৰণে আমি ছচিয়েল মিডিয়াত সেই দৃশ্য দেখুৱাব নোৱাৰো কিন্তু সম্পাদিত ৰূপত পৰৱৰ্তী সময়ত আমি সম্প্ৰচাৰ কৰিম সেই সময়তে হঠাৎ এজন যুৱকে খুব উগ্ৰ
রূপত আহি ভূপেন বৰাক প্ৰথমে কিছু কথা কথাৰ কথা কতি হল তাৰ পিছত মুৰেদি নাকত প্ৰহাৰ কৰিলে নাকৰ এই অংশটোত প্ৰহাৰ কৰি মুখ আৰু নাকত প্ৰহাৰ কৰিলে যাৰ ফলতেই তেজ বিৰিঙি আহিল ভূপেন কুমাৰ বৰাৰ পৰা আৰু তাৰ পাছৰ পৰিস্থিতি ইতিমধ্যে কৈছো এতিয়া কিন্তু আৰু এটা বিশ্ব পাঁচজন মই দেখুৱাব বিচাৰো ভূপেন কুমাৰ বৰা হৈছে ভূপেন কুমাৰ বৰা ৰাজ্যিক বিজেপিৰ সভাপতি হয় মই ভিডিওটো পজ কৰি দিছো ভূপেন কুমাৰ বৰাক মুৰেৰে আঘাত কৰিলে আপুনি জনায়েছে তেওঁৰ পিছফালে এজন ব্যক্তিক দেখিছে নিৰাপত্তা ৰক্ষী বিষয়া আৰু যেতিয়া ভূপেন বৰাৰ পিছফালে আছে তেওঁ ভূপেন বৰাৰ নিৰাপত্তাৰ দায়িত্বত আছিল আৰু যেতিয়া এজন ৰাজনৈতিক ব্যক্তি তেওঁ এনে ধৰণৰ সমদল সভা প্ৰচেছন ইত্যাদি ইত্যাদি নেতৃত্ব বহন কৰিবই আৰু যেতিয়া ৰাজনৈতিক ব্যক্তি তেওঁৰ বিৰুদ্ধে আচৰণ কৰা বহু লোক আছে গতিকে তেনে ধৰণৰ ব্যক্তিক কিছু সিকিউরিটি থ্রেট থাকে গতিকে যিসকল নিরাপত্তা রক্ষী অসম সরকারে মোতায়েন করেছিল তেওঁলোকে ভূপেন বৰাক নিরাপত্তা প্রদান করার দায়িত্ব তেওঁলোকে নিরাপত্তা প্রদান করব লাগিছিল গতিকে যিয়ে নহওক ভূপেন বৰা হৈছে এজন ভিআইপি ব্যক্তি এজন গুরুত্ব রাজনৈতিকভাবে এজন গুরুত্বপূর্ণ ব্যক্তি কারণ বিরোধী দলের সভাপতি সভাপতি বুলি কলে তেওঁ অন্যতম গুরুত্বপূর্ণ ব্যক্তি আৰু স্বভাৱ কেতিয়াবা দেখা পোৱা যায় আজি যেনেকে রাহুল গান্ধীক দেখা পোৱা গল তেওঁৰ যি তেওঁ এসপিজি সিকিউরিটি নাই তেওঁ হৈছে জেড প্লাস সিকিউরিটি জেড প্লাস সিকিউরিটিৰে সুৰক্ষিত হৈ থকা এজন ব্যক্তিয়ে সিকিউরিটির যি বেস্তনি বেস্তনির পৰা ওলাই যাব নালাগে সেয়াও কিন্তু তেওঁৰ জীৱনৰ কাৰণে ভাবুকি আহিব পাৰে কাৰণ তেওঁ সেই সিকিউরিটি দিয়া হৈছে তেওঁৰ জীৱনৰ সুৰক্ষা সুৰক্ষাৰ কাৰণে জীৱনৰ নিৰাপত্তাৰ কাৰণে তেনে ক্ষেত্ৰত ভূপেন বৰাও যিহেতু এজন ৰাজনৈতিক ব্যক্তি তেওঁ সমদলৰ নেতৃত্ব দিবই তেওঁক যি সুৰক্ষা প্ৰদান কৰে অসম পুলিশ আৰক্ষীয়ে সেই সুৰক্ষা প্ৰদান কৰাত ব্যৰ্থ হৈছে বুলি একাংশই এই মুহূৰ্তত বুজে স্বাভাৱিকতে সেইটো বৰ ডাঙৰ প্ৰশ্ন বৰ ডাঙৰ বিষয় এটা এই যিসকল আৰক্ষীয়ে এওঁলোকক নিৰাপত্তা দি আছিল সেইসকল আৰক্ষীয়ে সেই সময়ত কি কৰি আছিল সেই আৰক্ষীসকলৰ দায়িত্ব আছিল যে কোনোবাই হতাহতি পৰ্যায়ত গৈছে ভূপেন বৰাৰ কাষত কোন কোন আহিব পাৰে কোন কোন আহিব নোৱাৰে সেই বিষয়টো তেওঁলোকে চাব লাগিব ভূপেন বৰাক সামগ্ৰিকভাৱে মানুহৰ ভিৰৰ মাজত থাকিলেও নিৰাপত্তাখিনি সুনিশ্চিত কৰিব লাগিব সেইসকল নিৰাপত্তাৰক্ষীয়ে কিন্তু নিৰাপত্তাৰক্ষীয়ে সেইটো সুনিশ্চিত কৰিব পৰা নাছিল ৰাহুল গান্ধীৰ ক্ষেত্ৰত বাৰু ৰাহুল গান্ধী নিজেই যিটো নিয়মৰ থাকে গণ্ডিৰ ভিতৰত থাকিব লাগে সেই নিয়মৰ ভিতৰত নাথাকি তেওঁ আইন ভৰিৰে মোহাৰিছে তেওঁ সামগ্ৰিকভাৱে নিজৰ নিৰাপত্তা বেষ্টনীৰ পৰা ওলাই আহিছে তাতো থ্ৰেট আছিল তাতো যদি অশনি কিবা ঘটনা নঘটিবলগীয়া ঘটনা সংঘটিত হৈ গ'লহেঁতেন তেনেহ'লে স্বাভাৱিকতে ই এক ভয়ংকৰ বাৰ্তা কঢ়িয়ালেহেঁতেন ভয়ংকৰ বাৰ্তা কঢ়িয়ালে হয় প্ৰাঞ্জল এই মুহূৰ্তত বহুলোকে আমাৰ এই লাইভ সম্প্ৰচাৰ চাই আছে যি কি লোকসকলে কি মন্তব্য কৰিছে সেই মন্তব্য কমেণ্ট বক্সত কি কি মন্তব্য কৰিছে সেই মন্তব্যসমূহ জনাব বিচাৰিম কোনে কৰিছে দেখুৱাব লাগে এনেধৰণৰ মন্তব্য কৰিছে এই ধৰণৰ মন্তব্য বিভিন্নজনে কৰিছে গতিকে এই মুহূৰ্তত পুনৰ নতুনকৈ সংযুক্ত হোৱা লোকসকলৰ জ্ঞাতাৰ্থে জনাব বিচাৰিম অসম প্ৰদেশ কংগ্ৰেছৰ যিগৰাকী সভাপতি ভূপেন বৰা তেওঁক জামুগুৰিৰ হাতত প্ৰহাৰ কৰা হ'ল আৰু কংগ্ৰেছে দাবী কৰা মতে একাংশ বিজেপি কৰ্মীয়ে তেওঁক প্ৰহাৰ কৰিবলৈ উদ্যত হৈছিলে আৰু তাৰে এজনে বাকযুদ্ধ লিপ্ত হৈছিল ভূপেন বৰাৰ সৈতে বাকযুদ্ধ লিপ্ত হৈ মুৰেৰে ভূপেন বৰাৰ নাকত আঘাত কৰিলে যাৰ ফলস্বৰূপে কিছু তেজ ভূপেন বৰাৰ নাক আৰু মুখেৰে বিৰিঙি যোৱা পৰিলক্ষিত হ'ল যাৰ পৰিপ্ৰেক্ষিতত তেওঁ কিছু চিকিৎসা সেৱা গ্ৰহণ কৰাৰ প্ৰয়োজনীয়তা আহি পৰিল সেয়া যি কি নহওক কিন্তু আমাৰ কমেণ্ট বক্সত গৈ কথাখিনিৰ এই সমগ্ৰ ঘটনাক ধিক্কাৰ দিছে গৰিহণা দিছে আৰু সকলোৱে এই সমগ্ৰ ঘটনাৰ ন্যায় বিচাৰিছে এয়া কংগ্ৰেছৰ ন্যায় যাত্ৰা আছিল কিন্তু এতিয়া কংগ্ৰেছৰ ন্যায় যাত্ৰাত এটাৰ পাছত আন এটা অথন্তৰ সংঘটিত হ'বলৈ ধৰিছে লখিমপুৰৰ ঘটনা আপোনাৰ মনত আছে স্বাভাৱিকতে লখিমপুৰত নিশাৰ ভাগতেই ৰাহুল গান্ধীৰ যিদিনা সমদল আছিল তাৰ আগনিশা তাত একাংশ যুৱকে মুখত কাপোৰ বান্ধি লাঠি লৈ বেনাৰ পোষ্টাৰবোৰ ভাঙিছিল ৰাহুল গান্ধীৰ ফটো সম্বলিত তাৰ পাছত যোৰহাটৰ ঘটনাও আপোনাৰ মনত আছে যোৰহাটত অৱশ্যে ৰাহুল গান্ধী যিফালে যাব নালাগিছিল সেই পথেদি গ'ল যাৰ ফলত কিছু অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি হ'ল পদপিষ্ট হ'ল বহুজন গড়ালি দি যোৱাৰ ফলত তেতিয়াও গোচৰ ৰুজু হৈছিল আৰু এতিয়া অৱশেষত এয়া হ'ল জামুগুৰিহাট জামুগুৰিহাট বিশ্বনাথৰ জামুগুৰিহাট বিশ্বনাথৰ জামুগুৰিহাটত এই পৰিস্থিতিৰ সৃষ্টি হৈছে পোনপটীয়াকৈ কংগ্ৰেছে অভিযোগ কৰিছে যে বিজেপিৰ মানুহে এই কাম কৰিছে বিজেপিৰ যুৱকে এই কাম কৰিছে জয়ৰাম ৰমেশৰ ক্ষেত্ৰত আমি দেখিবলৈ পাইছিলোঁ বিজেপিৰ পতাকা হাতত লৈ একাংশ যুৱকে জয়ৰাম ৰমেশৰ গাড়ীখন ৰখাইছিল সেইটো জল জল পথ পথ হৈ আছিল যদি সেই দৃশ্যটো আমি দেখুৱাবলৈ সক্ষম হ'ব পাৰোঁ এবাৰ যদি সেই দৃশ্যটো আমি দেখুৱাওঁ তাত দেখিবলৈ পোৱা গৈছিল যে একাংশ যুৱকে বিজেপিৰ পতাকা হাতত লৈ আনকি যি সময়ত শ্ৰীৰামৰ প্ৰশংসাত সকলো পঞ্চমুখ হৈ আছে শ্ৰীৰামৰ ভক্তি আৰাধনাত সকলো মত্ত হৈ আছে সেই সময়ছোৱাত কিন্তু শ্ৰীৰামৰো শ্ৰীৰাম বুলি লিখা থকা এখন পতাকা লৈ জয়ৰাম ৰমেশৰ গাড়ীখনৰ সন্মুখত এজন যুৱক আহিছিল সেই ঘটনাৰ পাছতো প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে তাৰ ঠিক পাছতেই এই ঘটনা সংঘটিত হ'ল যিটো ঘটনা আমি ৰখাবলৈ চেষ্টা কৰিম আমি জয়ৰাম ৰমেশৰ ভিজুৱেল দেখুৱাইছো এয়া চাওক আপোনালোকে পতাকাবোৰ চাওক
যদিও ইয়াত আমি নির্দিষ্টতা দলৰ বিষয়ে কব খোজা নাছিলো কিন্তু এই ছবিবোৰৰ বাবে আমি কবলৈ বাধ্য হৈছো চাওক এখন জয় শ্রীরাম লিখা থকা এখন পতাকা এই যুবকজনে হাতত লৈ আহি একেবাৰে গাড়ীখনৰ মাজত থিয় দিছেহি আৰু ইফালে তাৰ আখেবাখে যিসকল আছিল বিজেপিৰ পতাকা তেওঁলোকে হাতত লৈ আছিল এতিয়া ইয়া জনসাধাৰণে মন্তব্য প্ৰকাশ কৰি কৈছে যে এই ঘটনা স্বাভাৱিকতে হ'ব নালাগিছিল আৰু এক প্ৰকাৰ পাৰ্থ এনে ধৰণৰ ঘটনাবোৰৰ বাবে কিন্তু এতিয়া বিজেপিয়ে যেন তেওঁলোকক বেছি মাইলেজ দি দিছে কাৰণ জয়ৰাম হয় জয়ৰাম তিনিটা ঘটনা আমি কৈছো এই প্ৰথম কথাটো নিৰাপত্তা বেষ্টনী ভাঙি নিজৰে নিৰাপত্তা বেষ্টনী ভাঙি ৰাহুল গান্ধী বাহিৰ লৈ আহিছিল এক নম্বৰ ঘটনা দুই নম্বৰ ঘটনা প্ৰাঞ্জল এইখন হৈছে জয়ৰাম ৰমেশৰ ইনোভা গাড়ী আৰু জয়ৰাম ৰমেশ সেই গাড়ীখনেদি হৈ আহিছে জামুগুৰি হাতৰ এটা পথে দিয়া আৰু তেওঁক আগভেদি ধৰিছে কিছু বিজেপি কৰ্মীয়ে বিজেপি কৰ্মী বুলি দাবী কৰিছে কংগ্ৰেছে আৰু বিজেপিৰ পতাকা তেওঁলোকৰ হাতত দেখা পোৱা গৈছে আৰু আৰু কিছু গেৰুৱা ৰঙৰ পতাকা তেওঁলোকৰ হাতত এখন জয় শ্ৰীৰাম লিখা থকা এখন পতাকা জয়ৰাম ৰমেশে এক্সট উল্লেখ কৰা মতে তেওঁক হেঁচা প্ৰয়োগ কৰা হৈছিল জয় শ্ৰীৰাম কবলৈ এইকেইজন ব্যক্তিয়ে হেঁচা প্ৰয়োগ কৰিছে কিন্তু কথাটো হৈছে যি সময়ত প্ৰাঞ্জল দেশে ঐতিহাসিক ঘটনাৰ সাক্ষী হবলৈ গৈ আছে জানুৱাৰী বাইশ তাৰিখে সেই সময়তে ৰাহুল গান্ধীয়ে ভাৰত জোৰো যাত্ৰা অসমৰ মাজেদি কৰিছে আৰু কালিৰ দিনটোত তেওঁ কটোৱাৰ পৰিকল্পনা কৰিছে বটদ্ৰৱা থানত যি স্থান হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান 1449 খ্ৰীষ্টাব্দত এই স্থানতে মহাপুৰুষগৰাকীৰ জন্ম হৈছিল গতিকে সেই স্থানত কালিৰ দিনটো তেওঁ কটাব বিচাৰিছে ৰাহুল গান্ধীয়ে কিন্তু ইয়াৰ বিপৰীতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাহুল গান্ধীক আহ্বান জনাইছে এটলিষ্ট কালিৰ দিনটোত যি সময়ত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যসূচী চলি থাকিব সেই সময়ত যাতে ৰাহুল গান্ধী বটদ্ৰৱাত উপস্থিত নাথাকে সেই আহ্বান মুখ্যমন্ত্ৰীগৰাকীৰ কিন্তু মুখ্যমন্ত্ৰীয়ে কৈছে তেওঁ মাত্ৰ আহ্বানহে জনাব পাৰিব কিন্তু কংগ্ৰেছো নাচুৰ বান্দা কংগ্ৰেছে ইয়াৰ প্ৰত্যুত্তৰ দিছে কৈছে ইয়াৰ পূৰ্বে পৰিকল্পিত মুখ্যমন্ত্ৰীৰ আহ্বান তেওঁলোকে মানিব নোৱাৰে কালিৰ দিনটোত যি সময়ত প্ৰাণ প্ৰতিষ্ঠা পাব ৰাম মন্দিৰে বা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যসূচী অনুষ্ঠিত হ'ব আঢ়ৈ বজালৈকে সেই কাৰ্যসূচী সমাপ্ত হৈ যাব সেই সময়ছোৱাত কিন্তু প্ৰাঞ্জল ৰাহুল গান্ধী অতিবাহিত কৰিব বটদ্ৰৱা থানত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থানত গতিকে সেই কথা মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাতিপুৱা প্ৰেছ কনফাৰেন্সত সেই কথা মুখ্যমন্ত্ৰীয়ে কৈছিল অৱগত কৰিছিল মুখ্যমন্ত্ৰীয়ে সেই কথা অৱগত কৰাৰ পাছতে বটদ্ৰৱা থান পৰিচালনা সমিতিয়ে জৰুৰী বৈঠকৰো আয়োজন কৰিলে সেই বৈঠকত তেওঁলোকে সিদ্ধান্ত ললে যে ৰাহুল গান্ধীয়ে পুৱাৰ সময়ছোৱাত যাব নালাগে তাৰ বিপৰীতে বিয়লি তিনি বজাৰ পাছত তেওঁ যাওক কিন্তু ৰাহুল গান্ধী আৰু কংগ্ৰেছ দলে পোনপটীয়াকৈ কৈছে যে এইটো আমাৰ অধিকাৰ আমি আমাৰ নিজৰ অধিকাৰ সাব্যস্ত কৰিম আমি নিজৰ অধিকাৰ সাব্যস্ত কৰি এই সন্দৰ্ভত মানে নিজৰ অধিকাৰ সাব্যস্ত কৰি সত্ৰত আমি সেৱা জনাম সত্ৰত সেৱা জনাম তাত কোনেও বাধা দিব নোৱাৰে সত্ৰ পৰিচালনা সমিতিও দিব নোৱাৰে কাৰণ ইয়াৰ কোনো পৈতৃক সম্পত্তি নহয় বুলি তেওঁলোকে দাবী উত্থাপন কৰিছে এতিয়া কাইলৈ লক্ষণীয় হ'ব কাইলৈ এটা গুৰুত্বপূৰ্ণ দিন কাইলৈ 22 জানুৱাৰী শ্ৰীৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা আৰু ভগৱান ৰামৰ সকলোৱে আৰাধনা কৰিছে ভক্তিভাৱত বুৰ গৈছে তাৰ আগে আগে এনেধৰণৰ পৰিস্থিতিৰ উদ্ভৱ হোৱাটো দুৰ্ভাগ্যজনক এনে পৰিস্থিতি হ'ব নালাগিছিল কিন্তু এনে পৰিস্থিতি হ'ল ইয়াত কোন শক্তি জড়িত নহয় সেইটো ডাঙৰ কথা নহয় কিন্তু এনে পৰিস্থিতি হোৱাটোৱে চিন্তাৰ উদ্ৰেক কৰিছে আৰক্ষী প্ৰশাসন কোন ক'লে এতিয়া পাৰ্থ এতিয়া যেতিয়া এইসকল লোকে এওঁলোক কোন দলৰ হয় সেইটো ডাঙৰ কথা নহয় এওঁলোকে যেতিয়া এই গাড়ীখনক বাধা দিছিল আশে পাশে আন বহু গাড়ী অহা যোৱা কৰি আছিল আতংকময় পৰিৱেশৰ সৃষ্টি হৈছিল তাত আৰক্ষী প্ৰশাসন ক'ত আছিল সেই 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 কথা আমি ইতিমধ্যে উল্লেখ কৰিছো ভূপেন বৰাৰ এক্স মই চাবলৈ বিচাৰিছো ভূপেন বৰাই এক্সত কি কথা উল্লেখ কৰিছে ভূপেন বৰাই নিজৰ প্ৰতিক্ৰিয়া এই মুহূৰ্তলৈকে টুইটাৰত বা এক্সত প্ৰকাশ কৰা নাই কিন্তু জয়ৰাম ৰমেশে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁক যি বিজেপি কৰ্মী আগভেদি ধৰিছিল আগভেদি ধৰি তেওঁক বিশেষ এটা শ্লোগান দিবলৈ হেঁচা প্ৰয়োগ কৰিছিল সেই কথা কিন্তু জয়ৰাম ৰমেশে নিজৰ টুইটত উল্লেখ কৰিছে 20 মিনিটৰ আগতে তেওঁ এটা টুইট লিখিছে য'ত তেওঁ হিন্দীত লিখিছে ভাজপা হৰ জগা নফৰত কি দিৱাৰ খৰী কৰ ৰহি হে আসাম কে মুখ্যমন্ত্ৰী সমাজ মে জহৰ ঘোলনে ৱালি বয়ান দে ৰহি হে উনকে ইচাৰে পৰ হামাৰী গাড়ীয়ো পৰ হামলা হো ৰহে হে ভাৰত জোৰো ন্যায় যাত্ৰা মে সাথ চল ৰহে লোগো পৰ अटैक हो रहा है यात्रा के बैनर्स और पोस्टर्स फाड़े जा रहे हैं लेकिन राहुल गांधी उन्हें प्यार से जवाब दे रहे हैं यही तो नफरत के बाजार में मोहब्बत की दुकान है एया होइसे जयराम रमेशर एटा ट्वीट ट्वीटत तेउ की कथा लिखिसिल सेई कथा आमी जनालु जी समय देखत एक ऐतिहासिक घटना होबले गय आसे देखे राम मन्दिरत प्राण प्रतिष्ठा পুৱাৰ যি পাপুৱাৰ যি কাৰ্যসূচী সেই কাৰ্যসূচীলৈ অধীৰ অপেক্ষাৰে বাট চাই আছিল আৰু সেই অপেক্ষাৰ 500 বছৰীয়া অপেক্ষাৰ কালি অন্ত পৰিব কিন্তু অসমত সেই সময়তে এনেধৰণৰ অপ্ৰীতিকৰ ঘটনা ঘটাটো দুৰ্ভাগ্যজনক কংগ্ৰেছে
যে ন্যায় যাত্রা কৰিছিল সেই ন্যায় যাত্রাত বাধা প্রদান করা হল বহু কথা বিশ্লেষণ কৰিলে বহু কথা ওলাই পৰিব মুখ্যমন্ত্রী গৰাকীও কৈছে জুৰহাটত যেতিয়া ৰাহুল গান্ধী আহিছিল তেতিয়া মুখ্যমন্ত্রী গৰাকীয়ে জুৰহাটত তেওঁৰ যে ৰেলি বা তেওঁৰ যে ৰাজনৈতিক সমদল সেই সমদল কেনসেল কৰিছিল কাৰণ তেওঁ বিচৰা নাছিল কোনো ধৰণৰ ৰাজনৈতিক সংঘাত ঘটক আৰু অনুৰূপ ধৰণে তেওঁ আহ্বান জনাইছে এই দিনটো অর্থাৎ 22 তাৰিখৰ দিনটো যাতে বটদ্ৰবা থানত উপস্থিত নাথাকে কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী আৰু তাৰ সমান্তৰালকৈ কৈছে এই সময়ছোৱাত নগাঁও জিলাখন তেওঁ কিয় চয়ন কৰি ললে নগাঁও জিলাখন চয়ন কৰি লোৱাৰ এই সময়ছোৱাত অৰ্থাৎ প্ৰাণ প্ৰতিষ্ঠা পুৱাৰ দিনটো তেওঁ নগাঁও জিলাখন কিয় বাছি ললে এই ক্ষেত্ৰতো কিছু সন্দেহ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে কাৰণ নগাঁও জিলাখন সংবেদনশীল আৰু যিহেতু সেইদিনাখন তেওঁ নগাঁও জিলাৰে পাৰ হৈ যাব মুখ্যমন্ত্ৰী গৰাকী গোটেই দিনটো ব্যস্ত থাকিব লাগিব কংগ্ৰেছৰ যি সেই সমদল নগাঁও জিলাইদি পাৰ হৈ যাব এই সমদলত সুৰক্ষা প্ৰদান কৰিবলৈ মুখ্যমন্ত্ৰী গৰাকী হৰহ ব্যস্ত থাকিব লাগিব বুলি মুখ্যমন্ত্ৰী এই কথা নিশ্চিত যদি সম্ভৱ হয় পাৰ্থ যদি সম্ভৱ হয় এবাৰ নীলোৎপলক ফোন কৰি চাওক যদি তেওঁ আমাৰ সৈতে যোগাযোগত থাকে আমি ফোন নম্বৰটোত আপুনি এবাৰ ফোন কৰি চাওক নীলোৎপলক যদি তেওঁৰ সৈতে আমি কথা পাতিব পাৰিম কাৰণ নীলোৎপলে এই গোটেই খবৰবোৰ সংগ্ৰহ কৰি আছিল এই পদযাত্ৰাৰ খবৰবোৰ আজি নগাঁও ইয়াৰ আশে পাশে থকা বিশেষকৈ বিশ্বনাথৰ জামুগুৰিহাটৰ এই সমগ্ৰ ৰেলীৰ সময়ছোৱাত আমাৰ সাংবাদিকগৰাকীও আছিলে তাত কি পৰিস্থিতিৰ প্ৰকৃততে উদ্ভৱ হৈছিল সেইখিনি জনাটো খুব দৰকাৰ আমি সেইখিনি জানিবলৈ চেষ্টা কৰিম কিন্তু আপোনালোকক কৈ থওঁ আমাৰ সৈতে সংযুক্ত হৈছে নীলোৎপল নীলোৎপল বৰা শুনি আছে আপুনি আপুনি লাইভত আছে আমাৰ ছ'চিয়েল মিডিয়া হয় নীলোৎপল ছ'চিয়েল মিডিয়াত আপোনাৰ সৈতে সংযুক্ত হৈছো ছ'চিয়েল মিডিয়াত আমি লাইভ দি আছো আমি এই মুহূৰ্তত কৈ আছো ভূপেন বৰাক প্ৰহাৰ কৰাৰ ঘটনাৰ সবিশেষ নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখুৱাই আছো বহু লোক আমাৰ সৈতে ফেচবুকত সংযুক্ত হৈছে সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম নিশ্চয় পাৰ্থ যি আজি ঘটনা সংঘটিত হৈছে নিশ্চিতভাৱে যথেষ্ট চিন্তনীয় আৰু আজি যি আজি যেতিয়া জামুগুৰিহাটৰ পৰা আচলতে যি ৰাহুল গান্ধীজী আজি ভাৰত ন্যায় ভাৰতৰ ন্যায় যাত্ৰা যি আৰম্ভ হৈছিলে সেই আজি পুৱা গহপুৰৰ পৰা আৰম্ভ হৈ তেওঁলোকে প্ৰতাপগড়ত ৰখিছিলে প্ৰতাপগড়ত দুপৰীয়া আহাৰ গ্ৰহণ কৰাৰ পিছত পুনৰ সেই ঠাইৰ পৰা আহিছিল আৰু জামুগুৰিহাটত কংগ্ৰেছৰ এটা একাংশ সমৰ্থকে তাত ৰৈ আছিলে তেওঁলোকে জামুগুৰিহাটৰ পৰা আচলতে কুচুমটোলাৰ পৰা আদৰি অনাৰ কথা আছিলে শোণিতপুৰ জিলালৈ আৰু শোণিতপুৰ জিলা কংগ্ৰেছৰ এখন নেতাকৰ্মীয়ে আদৰি আনি থাকোঁতে জামুগুৰিহাটত হঠাৎ আগবাঢ়ি ধৰিছিলে একাংশ লোকে আৰু সেইসকলক বিজেপি সমৰ্থক বুলি ক'ব বিচাৰিছে আৰু তেওঁলোকে আমি ক'বই লাগিব কাৰণ যিহেতু তাত বিজেপি চিন্তাবাদ দিছিলে একাংশ লোকে আৰু ভূপেন বৰাৰ আঘাত কিমান গুৰুতৰ নীলোৎপল নিশ্চয় পাঁচজন ভূপেন বৰাই সামান্য আঘাত পাইছে আমি কিছু সময় পূৰ্বে ভূপেন বৰাৰ সৈতে আমি কথা পাতিছিলো ভূপেন বৰা ইতিমধ্যে গুৱাহাটী বিমানবন্দৰলৈ ৰাওনা হৈছে তেওঁ মল্লিকাৰ্জুন খাৰ্গে যিহেতু তাৰ পৰা মল্লিকাৰ্জুন খাৰ্গে ঘূৰি যাব গতিকে তেওঁ বিমানবন্দৰত বিদায় দিবলৈ গৈছে ভূপেন বৰা বৰ্তমান সুস্থ হৈ আছে তেওঁ আজি যি সভা আছিলে নলতলীৰ সেই নলতলী সভাত তেওঁ ভাষণ প্ৰদান কৰিছিলে তেওঁ কৈছিল যে কংগ্ৰেছক মই বহুখিনি দিলো কংগ্ৰেছে মোক বহুখিনি দিলে কংগ্ৰেছে সমৰ্থকসকলে তেওঁ বহুত গামোচা দিলে বহুত মৰম দিলে একো দিব পৰা তেওঁ এতিয়ালৈকে নাছিলে সভাপতি হোৱাৰ পিছত আৰু আজি তেওঁ নাকৰ টেষ্ট দিছো বুলি কৈছে আৰু তেওঁ কৈছে যে এই যি নাকৰ টেষ্ট ইয়াৰ প্ৰতিজন কংগ্ৰেছ কৰ্মীৰ নাকৰ টেষ্ট কৰিছে মাটিত আৰু এয়াই তেওঁলোকৰ যি ভৱিষ্যতে যি কংগ্ৰেছৰ যি বিজয়ত বা কংগ্ৰেছৰ উত্থানত এয়াই তেওঁলোকৰ শক্তি হ'ব বুলি কৈছে গতিকে ভূপেন বৰা যথেষ্ট ভূপেন বৰা সামান্য আঘাত পাইছিলে তেওঁ নাকত কেৱল সম্প্ৰচাৰ কৰি আছো জয়ৰাম ৰমেশৰ ইনোভাখন একাংশ বিজেপি কৰ্মীয়ে ভেটি ধৰা বাধা দিয়াৰ যি দৃশ্য সেই দৃশ্য আমি দেখুৱাইছো কিন্তু সেই যি দৃশ্য ভূপেন বৰাক আঘাত কৰাৰ সেই দৃশ্য মূৰেৰে আঘাত কৰা আমি এজন যুৱকে কলা পোচাক ধৰি এজন যুৱকে ভূপেন বৰাৰ নাকত মূৰেৰে আঘাত কৰা আমি পৰিলক্ষিত কৰিছিলো সেই দৃশ্য আমি দেখুৱাব নোৱাৰো জয়ৰাম ৰমেশৰ ঘটনাটো কওকচোন কি হল তেওঁৰ লগত কিয় তেওঁৰ গাড়ীখন আগবাঢ়ি ধৰিলে তেওঁক জয় শ্ৰীৰামৰ শ্লোগান দি আৰু হেঁচা প্ৰয়োগ কৰিছিলে তেওঁৰ লগত কি হল পাৰ্থ আজি জয়ৰাম ৰমেশে এখন সংবাদটো সম্বোধন কৰিছিলে সেই সংবাদমেলতে তেওঁ মুখ্যমন্ত্ৰীগৰাকী যথেষ্ট সমালোচনা কৰিছিলে তাৰপিছত তেওঁ যি সংবাদমেলৰ পৰা তেওঁ পোনে পোনে যিহেতু মল্লিকাৰ্জুন খাৰ্গে সেই সময়ত আহি পেলাই নলতলীত আহি উপস্থিত হৈছিলে গতিকে তেওঁ মল্লিকাৰ্জুন খাৰ্গে আচলতে তেওঁ তাৰ পৰা আগতীয়াকৈ ওলাই আহিছিলে কিন্তু বিজেপি বুলি আমি ক'ব নোৱাৰোঁ কাৰণ আমাৰ যিহেতু প্ৰমাণ নাইকিয়া কিন্তু একাংশ সমৰ্থকে কিন্তু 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 নীলোৎপল নীলোৎপল প্ৰশ্ন এটা আছে বিজেপি বুলি স্বাভাৱিকতে আমি ক'ব নোৱাৰোঁ আমাৰ ওচৰত কোনো প্ৰমাণ নাই কিন্তু পতাকাখিনি যে আমি দেখিছোঁ দুজনে এইসকল ভুৱা নেকি ভুৱা পতাকা লৈ আহিছে নেকি এজনে আকৌ জয় শ্ৰীৰাম লিখা থকা পতাকা এখনো লৈ আহিছে তেওঁলোকে জয়ৰাম ৰমেশ বুলি গম পোৱা নাছিলে কাৰণ যিহেতু ৰাহুল গান্ধী প্ৰতাপগড়ৰ পৰা ওলাই অহা কথা আছিলে আৰু সেই ঠাইৰে ৰাহুল গান্ধী অহা কথা আছিলে গতিকে সেই পথতে বহু সময় ধৰি সেইসকল লোকে অপেক্ষা কৰি আছিলে জয়ৰাম ৰমেশৰ গাড়ী যেতিয়া এস্কৰ্ট সহ আহিছিলে তাৰ পৰা
মুকলি অর্থাৎ বাধা যে দিয়া হৈছিল বিজেপি কর্মী বাধা দিছিল কংগ্রেসে দাবি কৰা মতে বিজেপি কর্মী কিন্তু কব পৰা না যায় জি সকল লোকে বাধা দিছিল হে বাধা মুকলি কৰিলে গাড়ী আগবাঢ়ি গল আৰু এটা খবৰ আমাৰ হাতত আহি পৰিছে নীলুৎপল কংগ্রেসৰ যুৱৰাজ ৰাহুল গান্ধীয়ে তেওঁৰ নিজৰ জি জেড প্লাস সিকিউৰিটি বেষ্টনী হে বেষ্টনী পৰা উলাই আহি ৰাইজৰ হৈতে কথা বতৰা পাতিবলৈ তেওঁ হৈতে হেই ধৰণে উলাই আহিছিল হেই ধৰণৰ এটা বিতৰ্কৰ সূত্ৰপাত হৈছে Rahul Gandhi আজি পাঠা আমি দেখিছিলো যে বারে বারে কিন্তু জেতা সিকিউরিটির যে তেলকতে রিং সিকিউরিটি থাকে সেই সিকিউরিটি রিং ওপর বারে বারে পাঠিয়ে লৈ আহিছিলে আহি পেলাই তেওঁ কিন্তু বহু সাধারণ লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিছিলে যাক লৈ কিন্তু যথেষ্ট অস্বস্তিত পৰিছিলে যিসকল চি আৰ পি এফৰ যিসকল কমাণ্ডো যোৱা আছিল তেওঁলোক যথেষ্ট অস্বস্তিত পৰিছিলে আৰু আজি পুৱাৰ ভাগত ভূপেন বৰায়ো যি কংগ্ৰেছৰ যিসকল নেতা কৰ্মী লগত আছিলে তেওঁলোকক বাৰে বাৰে অনুৰোধ কৰিছিল যে তেওঁলোকে সিকিউরিটি ৰিঙৰ ভিতৰলৈ আহিব নালাগে কাৰণ কালি যোৱাকালি কেইবাগৰাকী কংগ্ৰেছ নেতা কিন্তু চিআৰপিএফৰ যি সিকিউৰিটি আছে কামাণ্ড আছে তেওঁলোকে কিন্তু তেওঁলোকক প্ৰহাৰ কৰিছিলে প্ৰহাৰ কৰা নাই বটিয়াই দিলে নীলুৎপল প্ৰাঞ্জল এই কিলাকুটি ব্যৱহাৰ কৰি সেইসকল লোকক গতিয়াই দিয়ে কিলাকুটি ব্যৱহাৰ কৰি সেইসকল লোকক গতিয়াই দিয়ে কাৰণ তেওঁলোকে ৰিংটো মেইনটেইন কৰিব লাগিব তেওঁলোকৰ যে তৰপীয়া ৰিং সেই ৰিংটো মেইনটেইন কৰিব লাগিব সেই ৰিঙৰ ভিতৰলৈ সেই বিশেষ ব্যক্তিজনৰ সন্মুখলৈ সকলো মানুহ যাব নোৱাৰে হয় নীলুৎপল বৈঠক হৈছিলে সেই সৰ্বদলীয় বৈঠকলৈ কিন্তু সংবাদ মাধ্যমৰ প্ৰৱেশ সম্পূৰ্ণৰূপে নিষিদ্ধ আছিলে আনকি চিকিউৰিটি ৰিঙৰ ভিতৰলৈ সাধাৰণ লোকটো বাদে সংবাদ মাধ্যমকো প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাছিলে আৰু কংগ্ৰেছৰ বহুকেইগৰাকী জ্যেষ্ঠ নেতাকো তাক প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাছিলে তাৰপিছত কিন্তু ৰাহুল গান্ধী যেতিয়া গহপুৰত কনকলতাৰ প্ৰতিমূৰ্তিত যেতিয়া শ্ৰদ্ধাঞ্জলি জনোৱাৰ পিছত যেতিয়া বিশ্বনাথ চাৰিআলি আহিছিলে বিশ্বনাথ চাৰিআলি আহি এতিয়া বিশ্বনাথ চাৰিআলি চহৰৰ মাজতে তেওঁ মুকলিভাৱে তেওঁ ভাষণ দিয়ে আৰু তাত বহু লোক যিহেতু ৰাহুল গান্ধী আহিছে ৰাহুল গান্ধী চাবলৈ বহু লোক সমবেত হয় বিভিন্ন ৰাজপথৰ অহা লোক আহে তেওঁলোকে এবাৰ ৰাহুল গান্ধীক ওচৰৰ পৰা চুই চাবলৈ হয়তো মন কৰিছিলে ৰাহুল গান্ধীয়ে কিন্তু চিকিউৰিটি ৰিং তেতিয়া ভাঙি পেলাই বহু লোকক হাত পেলাইছিলে আনকি দোলাবাৰী হওক নপাম এইসমূহ ঠাইতো যথেষ্ট সংখ্যক লোক কিন্তু সেই ঠাইত আছিল আমি সেই ঠাইৰ পৰা ফেচবুক লাইভ কৰিছিলো গতিকে সেইসমূহ ঠাইতো ৰাহুল গান্ধীয়ে চিকিউৰিটি ৰিঙৰ পৰা ওলাই আহি পেলাই কিন্তু সকলোকে মানে মানে নীলুৎপল নীলুৎপল এতিয়া কথাটো হ'ল যে ৰাহুল গান্ধীৰ নিচিনা নেতায়ো নিজৰ প্ৰট'কলৰ ভিতৰত নাথাকি বা নিজৰ গণ্ডীৰ ভিতৰত নাথাকি কিছু অলপ হ'লেও ক'ৰবাত অশোভনীয় আচৰণ কৰিলে যাৰ ফলত কিন্তু এনেধৰণৰ ঘটনাবোৰ বৃদ্ধি পাবলৈ এটা সাহস পায় বা অজুহাত পায় একাংশই নীলুৎপল লগতে আন এটা কথা যিজন নিৰ্দিষ্ট যুৱকে ভূপেন বৰাক প্ৰহাৰ কৰিলে সেই যুৱকজনক চিনাক্ত কৰা হৈছে নে নাই আৰু আমি আৰক্ষীৰ ওচৰত গোচৰ ৰুজু কৰিছে নে নাই আৰু আমি ভূপেন বৰাৰ নিৰাপত্তাৰক্ষীও দেখিছোঁ যেতিয়া তেওঁৰ নাকেদি তেজ ওলাই আছিল ঠিক পিছফালে এজন নিৰাপত্তাৰক্ষী আছিল সেই নিৰাপত্তাৰক্ষীজনেও মানে ভূপেন বৰাক নিৰাপত্তা দিব পৰা নাই অসম আৰক্ষী চূড়ান্ত ৰূপত ব্যৰ্থ হৈছে এই ক্ষেত্ৰত নহয় জানো আজি আমি অৰুণাচলৰ পৰা আমি ভাৰতৰ ন্যায়তন্ত্ৰ আমি সম্প্ৰচাৰ কৰিছো অৰুণাচলৰ পৰা যি আমি দেখুৱাইছিলো অৰুণাচলৰ পৰা সম্পূৰ্ণ আমি যি তেজপুৰলৈকে যি পথছোৱা আছিলে সমগ্ৰ পথছোৱাতে আৰক্ষীৰ কটকটীয়া নিৰাপত্তা আছিলে আৰক্ষীৰ ইমান কটকটীয়া নিৰাপত্তা থকাৰ পিছত এনেধৰণৰ অনাকাংক্ষিত ঘটনা কিয় কেনেকে হবলৈ পালে আৰু আচলতে ডাঙৰ কথাটো হৈছে কেৱলমাত্ৰ আৰক্ষীৰ থকাৰ কথা নহয় ভূপেন বৰাৰ নিজা দেহৰক্ষী আছে ভূপেন বৰাৰ দেহৰক্ষীয়ে সেই সময়ত কিয় বাট চাই থাকিলে এই বিষয়সমূহ কিন্তু চিন্তনীয় আৰু যিহেতু ভূপেন বৰাক আক্ৰমণ কৰা হৈছিলে যেতিয়া আক্ৰমণ কৰা হৈছিলে সেই সময়ত ৰাহুল গান্ধীয়ে হৈছে বাহনৰ পৰা নামি অহা নাছিলে ৰাহুল গান্ধীয়ে ভাষণতো কৈছে যে ভূপেন বৰাই যেতিয়া তাৰ পৰা যেতিয়া ভূপেন বৰা আক্ৰমণ কৰিছিলে তেতিয়া ভূপেন বৰা আক্ৰমণ কৰাৰ পিছতহে কিন্তু তেওঁলোকে সেই ঠাইৰ পৰা নামি আহিছিলে আৰু নামি অহাৰ পিছত যিসকল যিসকল উত্তেজিত লোকে আক্ৰমণ কৰিছে তেওঁলোকে ভয় খাই পেলাই পলায়ন কৰিছে বুলি ৰাহুল গান্ধীয়ে ভাষণত কৈছে গতিকে এটা কথা ক'ব লাগিব যে ভূপেন বৰাই সেই যি ঠাইত ভূপেন বৰাক যি ঠাইত আক্ৰমণ কৰাইছে সেই ঠাইত ৰাহুল গান্ধীয়ে নিজৰ চিকিউৰিটি ৰিং ভাঙি অহা নাছিলে কিন্তু তাৰ আগত বহু সমৰ্থকক দেখি সমৰ্থকক কিন্তু তেওঁ নিজে চিকিউৰিটি ৰিঙৰ পৰা ওলাই আহি পেলাই হাত পিলাইছিলে এই কথাসমূহে কিন্তু যথেষ্ট অস্বস্তিটো পেলাইছিলে নীলুৎপল এতিয়া এই যিজন যুৱকে প্ৰহাৰ কৰিলে সেই নিৰ্দিষ্ট যুৱকজনক চিনাক্ত কৰা হৈছেনে চিনাক্ত কৰা হোৱা নাই কিন্তু ভূপেন বৰা আমি মন্তব্য সংগ্ৰহৰ বাবে চেষ্টা কৰিছো তেওঁ গোচৰ ৰুজু কৰিছিলে নাই এই বিষয়ত
আমি সেই বিষয়ে তেওঁলোকৰ মন্তব্য লবলৈ চেষ্টা কৰিছো তেওঁ মন্তব্য কাকো দিয়া নাছিলে ৰাষ্ট্ৰীয় সংবাদমাধ্যমৰ যিসকল আমাৰ কথিত আছে তেওঁলোকেও চেষ্টা কৰিছিলে তেওঁলোককো কিন্তু তেওঁ কোনো ধৰণৰ মন্তব্য প্ৰদান নকৰিলে তেওঁ কৈছে যে তেওঁ যিহেতু দৌৰা দৌৰিকৈ তেওঁ বিমানবন্দৰলৈ যাব লাগে গতিকে তেওঁ এতিয়া মন্তব্য প্ৰদান নকৰে হয়তো কিছু সময়ৰ পিছত গুৱাহাটীত আমাৰ কথিত সাংবাদিকৰ সন্মুখত তেওঁ মন্তব্য কৰিব পাৰে কিন্তু যিটো ঘটনা সংঘটিত হ'ল গণতন্ত্ৰৰ বাবে নিশ্চিতভাৱে খুব কৈছে এজন ব্যক্তিয়ে আন এজনে ঘৃণনীয় বুলি কৈছে আৰু মুঠতে বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া আহি আছে এয়া দুৰ্ভাগ্যজনক এই ঘটনা স্বাভাৱিকতে এখন এখন ঠাইত এজন বিৰোধী দলৰ সভাপতিক প্ৰহাৰ কৰা ঘটনা পাঠ ইয়াক কেতিয়াও সহজভাৱে ল'ব নোৱাৰি ইয়াত যি নহওক ইয়াত কোন জড়িত কোন তৃতীয় শক্তি জড়িত বা কাৰ হাত আছে সেইটো ডাঙৰ কথা নহয় কিন্তু আৰক্ষী যিসকল তেওঁৰ ব্যক্তিগত দেহৰক্ষী আছিল লগতে অসম আৰক্ষীও আছিল ইতিমধ্যে নীলপদে কৈছে যে গোটেই পথছোৱাত অসম আৰক্ষী গিজগিজাই আছিল স্বাভাৱিকতে থাকিব ইমান ডাঙৰ এটা যাত্ৰা তাত নিৰাপত্তা দিব লাগিব সেই সময়ছোৱাত আৰক্ষীৰ জোৱানসকল ক'ত আছিল সেই প্ৰশ্নটোৱে উত্থাপন হৈছে আৰক্ষীৰ জোৱানসকলে কি কৰি আছে যেতিয়া একাংশ উদণ্ড যুৱক সোমাই আহিছিল ৰাহুল গান্ধীৰ গাড়ীত আছিল কিন্তু বাকীসকল নেতা গাড়ীত বাহিৰত আছিল সেইসকল নেতাৰ কাষলৈ যেতিয়া একাংশ উদণ্ড যুৱক সোমাই আহিছিল তেতিয়া অসম আৰক্ষীয়ে কিয় নিৰ্বিকাৰভাৱে চাই থাকিলে কিয় একো পদক্ষেপ নল'লে তেওঁলোকক কিয় নিয়ন্ত্ৰণ কৰা নহ'ল সেইটো প্ৰশ্ন এই মুহূৰ্তত আমাৰ এই লাইভ চাই থকা সকলোৱে উত্থাপন কৰিছে সেই প্ৰশ্নটো ডাঙৰ প্ৰশ্ন ই এটা আৰু চিন্তনীয় এটা বিষয় নহয় জানো পাৰ্থ স্বাভাৱিকতে বহু লোক যিহেতু সংযুক্ত হৈ আছে প্ৰায় 3000 লোক আমাৰ সৈতে সংযুক্ত হৈছে তেওঁলোকৰ কাৰণে নতুনকৈ সংযুক্ত হোৱাৰ সকলৰ কাৰণে পুনৰ কওঁ অঘটন ঘটিছে ভাৰতজোৰো ন্যায় যাত্ৰাত যি ন্যায় যাত্ৰাৰ নেতৃত্ব বহন কৰিছে ৰাহুল গান্ধীয়ে আজিৰ দিনটোত বিগত সময়ত যিসমূহ অঘটন ঘটিছিলে যোৰহাট বা অন্যান্য স্থানত লখিমপুৰত বা মাজুলীৰ সেইসমূহৰ বিষয়ে সবিস্তাৰে বিৱৰণ দিছোঁ কিন্তু আজিৰ দিনটোত অঘটন ঘটিছে জামুগুৰি হাট নামৰ সেই অঞ্চলটোত বিশ্বনাথ জিলা আৰু শোণিতপুৰ জিলাৰ সীমান্তৰ এক অঞ্চল আজি ভাৰতজোৰো যাত্ৰা সেই স্থানেদি পাৰ হৈ আহিছিল আৰু আজি জামুগুৰি হাটতে তিনিটা অঘটন ঘটিলে প্ৰথমটো অঘটন হ'ল ভূপেন বৰাক অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাক প্ৰহাৰ কৰিলে কিছু যুৱকে জামুগুৰি হাটত আৰু জামুগুৰি হাটৰ বিধায়ক হৈছে বিজেপিৰ পদ্ম হাজৰিকা পদ্ম হাজৰিকাৰ সমষ্টিত ভূপেন বৰা পদ্ম হাজৰিকাক মন্ত্ৰীসভাত স্থান দিব লাগে মই কি মন্তব্য কৰিছে মই মন্তব্যটো শুনি আছিলো ভূপেন বৰাই জামুগুৰি হাটত পদ্ম হাজৰিকা সন্দৰ্ভত মন্তব্য কৰিছিল তেওঁ কৈছে পদ্ম হাজৰিকা এসময়ত অসম গণ পৰিষদৰ সভাপতি হ'ব বিচাৰিছিল কিন্তু এতিয়া অসম গণ পৰিষদৰ সভাপতি হ'ব নোৱাৰি তেওঁ বিজেপিলৈ আহিল বিজেপিত এতিয়া তেওঁক জাৰ্চি গৰু চোৱা চিতা কৰাৰ দায়িত্ব দিয়া হৈছে অৰ্থাৎ গৰু খুটি প্ৰকল্পৰ দায়িত্ব দিয়া হৈছে ভূপেন বৰাৰ সেইকাৰণে বেয়া লাগিছে আৰু ভূপেন বৰাই সেইকাৰণে কৈছে আৰু লগতে এটা কথা কৈছে পদ্ম হাজৰিকা ভূপেন বৰাৰ জোঁৱায়েক ভনী জোঁৱায়েক অৰ্থাৎ পদ্ম হাজৰিকাই ভূপেন বৰাৰ সমষ্টি বিহপুৰীয়া নাৰায়ণপুৰৰ পৰা বিয়া পাতিছে তেনে ক্ষেত্ৰত ভূপেন বৰাই কৈছিলে যে পদ্ম হাজৰিকাৰ কাৰণে তেওঁৰ বেয়া লাগে সেই ধৰণৰ মন্তব্যবোৰ কৰিছিল কিন্তু সেই পদ্ম হাজৰিকাৰে সমষ্টিত ভূপেন বৰা প্ৰহিত হবলগীয়া হল গণতন্ত্ৰৰ কাৰণে এক দুৰ্ভাগ্যজনক কথা সকলোৱে ধিক্কাৰ দিছে আমাৰ কমেণ্ট ছেকশ্যনত আৰু যি সময়ত মই কৈ আছো সংবেদনশীল হৈ আছে গোটেই বিষয়টো যি সময়ত কালিলৈ কিন্তু ৰাম মন্দিৰে প্ৰাণ প্ৰতিষ্ঠা পাব সেই সময়ত মুখ্যমন্ত্ৰীয়ে তেনেধৰণৰ এক আশংকা কৰিছিলে তেনে ক্ষেত্ৰত আজি ইয়াৰ এক প্ৰতিফলন দেখা পোৱা গ'ল জামুগুৰি হাটত কাৰণ জামুগুৰি হাটৰ পৰা প্ৰাঞ্জল ৰাহুল গান্ধীৰ কনভয় যাবগৈ তেজপুৰৰ পৰা শৰাইঘাট দলং হৈ প্ৰৱেশ কৰিব ক্ষমা কৰিব ভুমুৰাগুৰি দলং হৈ প্ৰৱেশ কৰিব নগাঁও জিলাৰ পৰা কালি ৰাতিপুৱা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত ৰাহুল গান্ধীক বটদ্ৰৱা থানত উপস্থিত নহবলৈ মুখ্যমন্ত্ৰীয়ে কৈছে স্পৰ্শকাতৰ হ'ব বুলি কৈছে আনকি বটদ্ৰৱা থান পৰিচালনা সমিতিয়েও আহ্বান জনাইছে যাতে পুৱা 8 বজা 9 বজা বা 10 বজা সেইখিনি সময়ত যাতে ৰাহুল গান্ধী নাযায় কিন্তু অৱশেষত ৰাহুল গান্ধী আৰু কংগ্ৰেছৰ নেতাসকলে কৈছে আমি যিটো সময়ত যাম বুলি ভাবিছো সেইটো সময়তে যাম কাৰণ বটদ্ৰৱা থানখন কাৰো পৈতৃক সম্পত্তি নহয় আমি কেৱল মাত্ৰ সেৱা কৰিবলৈ যাম সেইটো আমাৰ অধিকাৰ এনেধৰণে ৰাহুল গান্ধীয়ে কৈছে এতিয়া আজিতে এই পৰিস্থিতি আশা কৰিছোঁ আমি কাইলৈ আৰু বেয়া পৰিস্থিতি নহওঁ কিন্তু অতি স্পৰ্শকাতৰ মুহূৰ্ত ইতিমধ্যে আমি কৈছোঁ কাৰণ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা তাতে আকৌ এনেধৰণে কংগ্ৰেছৰ ভাৰতজোৰো ন্যায় যাত্ৰা তাতে আকৌ কাইলৈ বটদ্ৰৱা থানত ৰাহুল গান্ধীয়ে ৰাম মন্দিৰৰ প্ৰতিষ্ঠাৰ সময়তে যাম বুলি কৈছে যাৰ একাংশই বিৰোধিতাও কৰিছে ৰাজ্য মুখ্যমন্ত্ৰীয়ে কেৱল অনুৰোধ কৰি কৈছে যে তেনে কৰাটো উচিত নহ'ব সেইখিনি সময়ত আৰু তাৰ পূৰ্বে আজি ভূপেন বৰাক প্ৰহাৰ কৰা হ'ল জয়ৰাম ৰমেশ কংগ্ৰেছ নেতা জয়ৰাম ৰমেশৰ গাড়ী
আগবেতি ধরা হল তেওর গাড়ি যাবল দিয়া নহল জয়রাম রমেশক শ্রীরাম জয় শ্রীরাম কবলে বাধ্য করা হল স্বাভাবিকতে জয় শ্রীরাম সমগ্র ভারতবাসী কবই লাগে জয়রাম রমেশক কইছে তেও কইছে জয় শ্রীরাম কোয়াত কারো যেটো আপত্তি থাকিব না লাগে এটো কারো নির্দিষ্ট স্লোগান হয় ইয়া ভগবান রামর স্লোগান জি রামরাজ্য কথা মহাত্মা গান্ধীও কই গৈছে জয় শ্রীরাম বলি জয়রাম রমেশে কলে কিন্তু জি হকল যুবক আহিছিল উদন্ত যুবক বলি তেলক অভিহিত করা হৈছে পাছত জয়রাম রমেশে এটা এক যুগে বার্তা প্রেরণ করেছে যে তেওক অভব্য আচরণ করা হল তেওক এক প্রকার মানসিক অত্যাচার করা হল তেওক আতঙ্কিত করা হল কেবল তেওকে আতঙ্কিত করা নাই সেই পথেদি অহা যোৱা করা লোককলক আতঙ্কিত করা হল বলে তেও কৈছে তার পাছৰ ঘটনা আপোনালোকে ইতিমধ্যে গম পায় রাহুল গান্ধীয়ে নিজৰ যি নিরাপত্তা প্রটোকল আছে সেই নিরাপত্তা প্রটোকল কিছু পরিমাণে ভঙ্গ করলে সেই ভঙ্গ করাক লৈ রাহুল গান্ধীক একাংশই সমালোচনা করেছে মুঠতে এতিয়া এই সমগ্র বিষয়টোত পার্থ এটা বস্তু মন করিব যিটো হব না লাগিছিল এই সকলো শান্তিপূর্ণভাবে হৈ গলেতেন যদি মাজত এনে ধরনের কারকবোৰ আহিলেতেন মাজত কোনোবাই বাধা দিবলৈ যদি চেষ্টা নকৰিলেহেঁতেন স্বাভাৱিকতে একো ইম্পেক্টটো পেলাব নোৱাৰিলেহেঁতেন এনে ধৰণে তেওঁলোকে ৰাজনৈতিক বিষয়ে প্ৰভাৱ কিমান পেলাব তেওঁলোকৰ সেই কৌশল ৰাইজক কেনেদৰে আকৰ্ষণ কৰিব জয়ৰাম ৰমেশৰ এটা টুইট হিন্দী এটা টুইট আমি পঢ়ি দিছিলোঁ ইংৰাজীত এটা টুইট তেওঁ লিখিছে তেওঁ কৈছে মাই ভেহিকল ৱাজ এটেক আ ফিউ মিনিটছ এগো এট জামুগুৰি হাট শোণিতপুৰ বাই নান্দুলি বিজেপি ক্ৰাউড হু অলছ' টোৰ অফ দি ভাৰত জৰো ন্যায় যাত্ৰা ষ্টিকাৰ্ছ ফ্ৰম দ্য উইণ্ডশ্বিল্ড They threw water and shouted anti-BJNY slogan, Bharat Jaro Nyay Yatra slogan. But we kept our composure, waved to the hooligans and sped away. This is undoubtedly the Assam CM Himanta Biswa Sarma is doing. We are not intimidated and will soldier on. তেওঁলোক গৈ থাকিব জয়রাম রমেশে অসমৰ মুখ্যমন্ত্রী গৰাকীক ইয়াৰ এই ঘটনাত জড়িত বুলি কৈছে জড়িত বুলি কৈছে ইয়াৰ কাৰণে এই গোটেই সমগ্র ঘটনাত জড়িত বুলি তেওঁ কব বিচাৰিছে এই অভিযোগ আনিছে মন কৰিব যিসমূহ লোক একত্ৰিত হৈছে জামুগুৰি হাতত আৰু যিখন ইনোভা জয়রাম রমেশৰ তেওঁলোকে ভেটি ধৰিছিল আগভেটা দিছিলে সেই ইনোভাখনত যিসমূহ ভাৰত জৰো ন্যায় যাত্ৰাৰ পোষ্টাৰ আছিলে সেই পোষ্টাৰসমূহো ফালি দিয়া হৈছিল কিছু মুহূৰ্তৰ পূৰ্বে আমি তাৰ ভিজুৱেল দেখুৱাইছিলোঁ জয়রাম রমেশকো চিকিউৰিটি পৰ্টাল প্ৰদান কৰাটো জয়রাম রমেশো এগৰাকী জ্যেষ্ঠ ৰাজনীতিবিদ তেওঁ সুৰক্ষা প্ৰদান কৰাটো অসম আৰক্ষীৰ দায়িত্ব আৰু মুখ্যমন্ত্ৰীয়ে তাৎক্ষণিকভাৱে কিন্তু ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানক এই সমগ্ৰ ঘটনাৰ তদন্তৰ দায়িত্ব দিছে মুখ্যমন্ত্ৰীগৰাকী উদ্বিগ্ন বুলি তেওঁ নিজে সজোৰি কৰিছে আৰক্ষী সঞ্চালক প্ৰধানক তদন্তৰ দায়িত্ব দিয়াৰ পাছত এতিয়া কি কৰিব সেইটো লক্ষণীয় হ'ব কিন্তু ইতিমধ্যে ঘটনাবোৰ হৈ গ'ল এখন এটা দলৰ বিৰোধী দলৰ এজন সভাপতিক কোনোবাই প্ৰহাৰ কৰিলেহি কোন জড়িত সেইটো এতিয়ালৈকে স্পষ্ট হোৱা নাই এটা খবৰ দিব বিচাৰিছো 4:06 মুখ্যমন্ত্রী টুইট প্লিজ ৰেজিষ্টাৰ এ কেছ এণ্ড এনকোৱাৰ ইনটু দি এনকোৱাৰিং টু দি এলিগেশ্যনছ অৰ্থাৎ জয়রাম রমেশে যিটো টুইট কৰিছিল তেওঁক বিজেপি কৰ্মীয়ে জামুগুৰি হাতত আগবেটা দি তেওঁক বাধ্য কৰাইছিল জয় শ্রীরামৰ শ্লোগান দিবলৈ জয়রাম রমেশৰ টুইটটোকে ৰিটুইট কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে তদন্তৰ ঘোষণা কৰিবলৈ ডিজিপিক তদন্ত কৰিবলৈ ডিজিপিক নিৰ্দেশ দিছে আৰু ডিজিপিও ইয়েছ ছাৰ ডিজিপিও মুখ্যমন্ত্ৰীৰ টুইটক ৰিটুইট কৰি লিখিছে ইয়েছ ছাৰ অর্থাৎ মুখ্যমন্ত্রীক কৈছে হয় মুখ্যমন্ত্রী মহোদয় উড টেক লফুল একশন এজ ডাইরেক্টেড বাই ইয়র গুড সেলফ ওয়ান ইয়ার্স আপুনি যি ধরনের নির্দেশ দিছে সেই ধরনের আমি ব্যবস্থা গ্রহণ করিম এই কথা তেওঁ লিখিছে এক ঘন্টার পূর্বে কিন্তু এই মুহূর্তলৈকে কেস রুজু করা নাই নিরুৎপলে জনোৱা মতে কেস রুজু করা নাই ভূপেন বৰাই আৰু পুলিছে এতিয়ালৈকে যিজন দুৰ্বৃত্তই মুৰেৰে ভূপেন বৰাৰ নাকত আঘাত কৰি তেজ বিৰিঙাইছিল সেইজন দুৰ্বৃত্তক চিনাক্ত কৰিব পৰা নাই বহুতে আমাক সুধি আছে এই মুহূৰ্তত যে কিয় আপোনালোকে সেই ভূপেন বৰাক প্ৰহাৰ কৰা দৃশ্যটো দেখুৱাব পৰা নাই আমি দুখিত সেই দৃশ্যটো দেখুৱাব নোৱাৰাৰ বাবে কিন্তু আপোনালোকে জানে ছ'চিয়েল মিডিয়াৰ কিছুমান গাইডলাইন থাকে সেই ছ'চিয়েল মিডিয়াৰ গাইডলাইনৰ বাবে আমি এই মুহূৰ্তত ইয়াত দৃশ্যটো দেখাব পৰা নাই আৰু ভূপেন বৰাক প্ৰহাৰ কৰা স্থানটো কৰাও আমি ব্লাৰ কৰিবলৈ বাধ্য হৈছোঁ কাৰণ ছ'চিয়েল মিডিয়াই সেই গাইডলাইন অনুসৰি যদি আমি সেই দৃশ্যবোৰ দেখুৱাওঁ আমাৰ এই পোনপটীয়া সম্প্ৰচাৰটোৱে বন্ধ কৰি দিব কিছু বাধ্যবাধকতা আছে সেয়েহে আমি সেইখিনি দেখাব পৰা নাই তাৰ বাহিৰে কিন্তু আমি আমাৰ পৰৱৰ্তী সময়ত টিভিৰ বুলেটিনবোৰত সেয়া সম্পাদিত ৰূপত দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু ডাঙৰ কথাটো হৈছে যিজন যুৱকে প্ৰহাৰ কৰিছে সেই যুৱকজনৰ কিন্তু মুখমণ্ডল স্পষ্ট হৈ আছিল ভূপেন বৰাক প্ৰহাৰ কৰা সেই যুৱকজনৰ মুখমণ্ডল একেবাৰে স্পষ্ট হৈ আছিল আৰু ভালদৰে জুম কৰি চালে আৰু ভালদৰে ধৰিব পাৰি সেই যুৱকজনক ধৰিবলৈ আৰক্ষীয়ে হয়তো বৰ বেছি কষ্ট কৰিব নালাগিব সেই যুৱকজনক হয়তো আৰক্ষীয়ে সোনকালে কৰায়ত্ত কৰিব পাৰিব অলপ মাত্ৰ প্ৰয়াস যদি কৰে কাৰণ কৰায়ত্ত কৰিব পাৰিব আৰু মন কৰিব এটা কথা প্ৰাঞ্জল স্পষ্ট কৰি দিয়ে বা দৰ্শকক আমি যিহেতু ভিজুৱেলছটো দেখিছোঁ ভূপেন বৰাৰ ফটো দেখিছোঁ ভূপেন বৰা প্ৰহিত হৈ থকা আমি যিহেতু ভিজুৱেলছ ভিডিঅ' দেখিছোঁ ভূপেন বৰা গুৰুতৰভাৱে আহত হোৱা নাই কিছু ফাৰ্ষ্ট এইড
লুয়ার পিছতে না সুস্থ হৈ পৰিছিল তেওৰ নাকেদি টেষ্ট ব্ৰিংিছে আৰু তেওৰ মুখেদি টেষ্ট ব্ৰিংিছে কিন্তু এটা দুৰ্বিত্তয় উদ্দত হৈ ভূপেন বৰা কিন্তু সুসা মাৰি আহিছিলে প্ৰহাৰ কৰিবলৈ আৰু মুৰেৰে ভূপেন বৰাক প্ৰহাৰ কৰিছিল সেই সময়ত ভূপেন বৰাই মাত্ৰ পৰিস্থিতিটো নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰি আছিল আমি পুনৰ দুহাৰিছো ভূপেন বৰাই কিন্তু যুৱকজনৰ কাখলৈ নিজে যোৱা নাছিল ভূপেন বৰাই যেতিয়া একাংশ যুৱক সেই ভিৰটোৰ মাজত আহিছিল হতাহতি লিপ্ত হৈছিল একাংশ এওঁলোকৰ নেতাকৰ্মীৰ সৈতে তেতিয়া ভূপেন বৰাই পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ হাত চুকাৰি আছিল চেষ্টা কৰি আছিল আৰু সেই মুহূৰ্তত উগ্ৰ ৰূপত সেই দাড়ি থকা নিৰ্দিষ্ট যুৱকজন আহিল আৰু নিৰ্দিষ্ট যুৱকজনে আহি ভূপেন বৰাক মুৰেৰে প্ৰহাৰ কৰিলে এতিয়া ইয়াৰ পাছৰ পদক্ষেপটো গুৰুত্বপূৰ্ণ হ'ব বহুতে কৈ আছে যে আপোনালোকে নিৰ্দিষ্টভাৱে কৈ দিয়ক সেই যুৱকজনৰ নাম আমি এই মুহূৰ্তত নিৰ্দিষ্টভাৱে কৈ দিব নোৱাৰোঁ আমি যুৱকজনক চিনিও নাপাওঁ আমি মাত্ৰ ভিজুৱেলছ দেখিছো আৰু সেই ভিজুৱেলছ ইতিমধ্যে আমাৰ সাংবাদিকে আৰক্ষীকো দিছে কিন্তু প্ৰশ্ন উঠিছে আৰক্ষীয়ে কি কৰি আছিল আমি বাৰে বাৰে কৈছো ইমান এটা পদযাত্ৰা হৈ আছে সেই সময়ত এনেধৰণে আক্ৰমণ কৰিবলৈ আৰক্ষী থকাৰ সময়তো কেনেধৰণে সাহস পালে আৰক্ষীয়ে সেই সময়ত কি কৰি আছিল সেইটোহে প্ৰশ্ন ইয়াত কোন জড়িত সেইটো ডাঙৰ কথা নহয় কিন্তু আৰক্ষীয়ে সেই সময়ত কি কৰি আছিল কিয় নিৰাপত্তা দিয়া হোৱা নাছিল এই ভূপেন বৰাৰ ব্যক্তিগত দেহৰক্ষীয়ে সেই সময়ত কি কৰি আছিল তেওঁ ৱাদিহ নাপালে নেকি তেওঁ তাৎক্ষণিকভাৱে তেওঁ সেই নিৰ্দিষ্ট তেওঁ যিজন ব্যক্তিৰ নিৰাপত্তাৰ দায়িত্বত আছে তেওঁ সুৰক্ষা দিব পাৰিব লাগিছিল সেইখিনি সময়ত তেওঁ কাষত থাকিব লাগিছিল তেওঁলোকৰ এটা কিছু কৌশল থাকে সেই কৌশল অৱলম্বন কৰিব পাৰিব লাগিছিল সেই দেহৰক্ষীজনো ব্যৰ্থ যিকেইজন দেহৰক্ষী আছিল সকলো ব্যৰ্থ লগতে সেই ঠাইত নিয়োজিত হৈ থকা আৰক্ষীৰ জোৱানসকলো এই সামগ্ৰিক পৰিস্থিতি নিয়ন্ত্ৰণত ব্যৰ্থ বুলি এতিয়া বিভিন্নজনে সমালোচনা কৰিবলৈ বাধ্য হৈছে 3000 ইতিমধ্যে প্ৰায় 3000 ক্ৰছ কৰিছে 3000 লোকে চাই ইউটিউবতো বহু লোক আমাৰ সৈতে সংযুক্ত হৈছে পুনৰ নতুনকৈ সংযুক্ত হোৱা সকলৰ কাৰণে জনাও আজি তিনিটা ঘটন ভাৰত জোৰো ন্যায় যাত্ৰা যি ন্যায় যাত্ৰা আজি আৰম্ভ হৈছিলে গহপুৰৰ পৰা গহপুৰত সৰ্ব তেওঁলোকৰ যি ইণ্ডিয়া ব্লকৰ এখন বৈঠক হৈছিলে বৈঠকত ৰাহুল গান্ধী উপস্থিত আছিলে সেই বৈঠকত আম আদমি পাৰ্টিৰ বা অখিল গগৈ ইত্যাদি ইত্যাদি সেই বৈঠকখনত উপস্থিত আছিল তাৰপিছত গহপুৰৰ পৰা গাড়ীৰে বিশ্বনাথ চাৰিআলিৰ পৰা কুসুমতলা কুসুমতলাৰ পৰা জামুগুৰি হাটলৈ সেই যি ভাৰত জোৰো যাত্ৰা সেই যাত্ৰা অগ্ৰসৰ হৈছিল তিনিটা ঘটনা প্ৰথমটো গুৰুত্বপূৰ্ণ ঘটনা জামুগুৰি হাটত আগভেটি ধৰা হ'ল ভূপেন বৰাক আৰু আগভেটি ধৰি ভূপেন বৰাক একাংশ কংগ্ৰেছে অভিযোগ কৰা মতে একাংশ বিজেপি কৰ্মীয়ে প্ৰহাৰ কৰিলে কেনেকৈ প্ৰহাৰ কৰিলে আপোনালোকক জনাই আছো এজন দুৰ্বৃত্তই যি নিজকে বিজেপি কৰ্মী বুলি মন্তব্য কৰিব বিচাৰিছে এইজন কিন্তু নহয় প্ৰিয় দৰ্শক এইজন কিন্তু ক্ষমা কৰিব পুনৰ হয় নাকত তেওঁ আঘাত পাইছে আমি এজনী অলপ আগলৈ দেখুৱাওঁ জামুগুৰি হাততে সেই একেটা স্থানতে জয়ৰাম ৰমেশক আগভেটি ধৰিছিল সেই একেটা স্থানতে ভূপেন বৰাক প্ৰহাৰ কৰা হৈছে এই দুয়োটা ঘটনা কিন্তু একেটা স্থানতে হৈছে বাকী ৰাহুল গান্ধীৰ নিৰাপত্তা বিহুৰ পৰা আঁতৰি অহাটো প্ৰতাপগড়ত হৈছে তেওঁ যিহেতু নিজে ওলাই আহিছে তাত কোনো ষড়যন্ত্ৰ বিজেপিয়ে ষড়যন্ত্ৰ কৰাৰ অৱকাশ নাথাকে কিন্তু জয়ৰাম ৰমেশৰ গাড়ী ভেটা আৰু ভূপেন বৰাক প্ৰহাৰ কৰা এই দুয়োটা ঘটনা একেটা স্থানতে সংঘটিত হৈছে একেটা স্থানতে সংঘটিত হোৱা ঘটনা মানে প্ৰায় একেখিনি যুৱকে হ'ব পাৰে হয়তো একেখিনি যুৱকে হ'ব পাৰে কাৰণ পাৰ্থ জয়ৰাম ৰমেশৰ গাড়ী আগভেটি ধৰা সেই যুৱককেইজনকো যদি ভালদৰে চাই তেওঁলোকৰ মুখমণ্ডলো স্পষ্ট হ'ব যদিও বেক চাইডৰ পৰা আমাৰ সাংবাদিকে কেমেৰাত সেইখিনি দৃশ্য বন্দী কৰিলে কিন্তু তেওঁলোকক ভালদৰে চিনাক্ত কৰিব পৰাৰ স্কোপ আছে আৰু ভূপেন বৰাক প্ৰহাৰ কৰা সেই নিৰ্দিষ্ট যুৱকজনকো চিনাক্ত কৰিব পাৰিব কাৰণ তাৰ মুখমণ্ডল স্পষ্ট হৈ আছে সেই নিৰ্দিষ্ট ভিডিঅ'টোত যিটো ভিডিঅ' ইতিমধ্যে আৰক্ষীয়ে পাই গৈছে এতিয়া কথাটো হৈছে ইয়াৰ পাছৰ পদক্ষেপ কি হ'ব মুখ্যমন্ত্ৰীয়ে জয়ৰাম ৰমেশৰ ঘটনাটোৰ ক্ষেত্ৰত ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানক নিৰ্দেশ দিছে যে বিহিত পদক্ষেপ ল'ব লাগে আইনী ব্যৱস্থা ল'ব লাগে তদন্ত হ'ব লাগে এতিয়া এটা বিৰোধী দলৰ সভাপতিগৰাকীক প্ৰহাৰ কৰাৰ পাছত তাৰ আঁৰত কোন জড়িত তেওঁক চিনাক্ত কৰাৰ কাৰণে কি কি পদক্ষেপ লয় সেয়া হ'ব লক্ষণীয় আৰু সকলোৱে আশা প্ৰকাশ কৰিছে যে অতি শীঘ্ৰে চিনাক্ত কৰিব লাগে আমি তিনিটা ঘটনাৰ কথা পুনৰ কৈছোঁ জয়ৰাম ৰমেশৰ গাড়ী আগভেটি ধৰা হ'ল তাৰ পাছত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক প্ৰহাৰ কৰা হ'ল তাৰ পূৰ্বতে এটা ঘটনা হৈ গ'ল ৰাহুল গান্ধীয়ে নিজৰ নিৰাপত্তা প্ৰটকল ভংগ কৰিলে সেইটো বেলেগ কথা কিন্তু বাকী দুটা ঘটনাতেই অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'ল যি দুটা ঘটনাৰ লৈ এতিয়া গভীৰ উদ্বিগ্নতা সকলোৱে প্ৰকাশ কৰিছে চিন্তা ব্যক্ত কৰিছে আপোনালোকৰ কমেণ্টবোৰ দি থাকক আমালৈ আমি পৰৱৰ্তী সময়তো পোনপটীয়াকৈ সম্প্ৰচাৰ হ'ম আৰু এটা কথা মই এই মুহূৰ্তত সংযুক্ত কৰিব বিচাৰিছো যি স্থানত জয়ৰাম ৰমেশৰ গাড়ীখন আগভেটি ধৰা হ'ল যি স্থানত ভূপেন বৰাক প্ৰহাৰ কৰা হ'ল সেই স্থান হৈছে বিজেপিৰ বিধায়ক পদ্ম হাজৰিকাৰ সমষ্টি পদ্ম হাজৰিকাৰ সমষ্টিতে দুটা ঘটনা সংঘটিত হ'ল যিহেতু বিজেপিয়ে ইতিমধ্যে তদন্তৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত তদন্ত
কারণে বেছি জটিলতা আৰক্ষীৰ সন্মুখত নাই কাৰণ সকলো ভিডিঅ' সন্মুখত আছে সোশ্যাল মিডিয়াত আছে গতিকে ভিডিঅ'বোৰ চালে স্থানীয় কোন লোকে সেই দুটা ঘটনা জড়িত হৈ আছে সেই কথা সম্পূৰ্ণৰূপে উলাই পৰিব কালিলৈ ভাৰতবৰ্ষৰ এটা ঐতিহাসিক দিনৰ সাক্ষী হবলৈ গৈ আছে আৰু অসমত যাতে সেই দিনটো কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা নঘটে সেয়া সকলোৰে কাম্য আৰু এনে ধৰণৰ ঘটনা ঘটোৱাৰ চেষ্টা যাতে কোনো ৰাজনৈতিক দলে নকৰে সেয়া সকলোৰে কাম্য এই সম্প্ৰচাৰৰ পৰা মই প্ৰাঞ্জল আপুনি যদি সম্প্ৰচাৰ চলাই থাকিব বিচাৰিছে মই অলপ সময় লৈছো কাৰণ এই ঘটনাৰ আপডেটবোৰ যেতিয়া আহি আছে মই এই সম্প্ৰচাৰ দিব লাগিব মোৰ সতীৰ্থ প্ৰাঞ্জলে এই সন্দৰ্ভত আনন্দ জিবুৰ আপডেট আছে তেওঁ দি যাব ইতিমধ্যে ৰাইজৰ দলৰ এখন প্ৰেছ বিজ্ঞপ্তি আহিছে ৰাইজৰ দলৰ প্ৰেছ বিজ্ঞপ্তিখন প্ৰাঞ্জল মই আপোনাক WhatsApp কৰি দিছো হয় প্ৰেছ বিজ্ঞপ্তিখন এই প্ৰেছ বিজ্ঞপ্তিত ভাৰত মানে এতিয়া এতিয়া সকলে গভীৰ উদ্বিগ্নতা প্ৰকাশ কৰিছে ৰাইজৰ দলৰ হয় মই পাইছো সেই প্ৰেছ বিজ্ঞপ্তিখন মই আপোনাক WhatsApp কৰি দিছো পঢ়ি দিছো ধন্যবাদ মই এৰিলো আপুনি সম্প্ৰচাৰ পুনপটীয়া সম্প্ৰচাৰ চলাই যাওক পুনপটীয়া সম্প্ৰচাৰ অতি গুৰুত্বপূৰ্ণ সম্প্ৰচাৰ এই সম্প্ৰচাৰটো কাৰণ আমি কৈছো যে সমগ্ৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকসকলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আছে আমাৰ লাইভত আমি সেই প্ৰতিক্ৰিয়াবোৰ এটা এটাকৈ শুনাম ভাৰতজোৰ ন্যায় যাত্ৰাৰ ওপৰত হিন্দুত্ববাদীৰ আক্ৰমণ বুলি ৰাজ্যৰ দলে অভিহিত কৰিছে ইয়াক ইয়াৰ ৰাজ্যৰ দলৰ বিবৃতি মই কোড আনকোড সম্পূৰ্ণৰূপে তেওঁলোকে কি কি কৈছে সেইখিনিহে পাঠ কৰিম ইয়াৰ মোৰ ইয়াত ব্যক্তিগত কোনো কথা নাই মই পুনৰ কৈছোঁ ৰাজ্যৰ দলে যিখন বিবৃতি এই মুহূৰ্তত আমালৈ প্ৰেৰণ কৰিছে ৰাজ্যৰ দলৰ বিবৃতিখন মই পাঠ কৰি দিছোঁ ৰাজ্যৰ দলৰ বিবৃতিয়ে হুবহু মই পাঠ কৰিছোঁ আপোনালোকে শুনক ভাৰতজোৰ ন্যায় যাত্ৰাৰ ওপৰত হিন্দুত্ববাদীৰ আক্ৰমণ ৰাজ্যৰ দলৰ গৰিহণা ইয়াৰ জংঘলৰাজ ইয়াৰ হিটলাৰী শাসন এই ঘটনাৰ তদন্ত কৰি দোষীক শাস্তি দিবই লাগিব বুলি তেওঁলোকে দাবী উত্থাপন কৰিছে ৰাহুল গান্ধীৰ নেতৃত্বত ভাৰতজোৰ ন্যায় যাত্ৰাৰ ওপৰত হিন্দুত্ববাদী দুষ্কৃতিকাৰীৰ আক্ৰমণক তীব্ৰ গৰিহণা দিছে ৰাজ্যৰ দলে ৰাহুল গান্ধীৰ সমদলক বাধা প্ৰদান কৰা সমদলৰ ওপৰত আক্ৰমণ আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা শাৰীৰিকভাৱে নিগ্ৰহ কৰা ঘটনাত ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈ কাৰ্যকৰী সভাপতিদ্বয় ভাস্কৰী শইকীয়া আৰু কবীন্দ্ৰ চেতিয়া ফুকনে গভীৰ উদ্বেগ প্ৰকাশ কৰে ৰাজ্যৰ দলৰ নেতৃবৰ্গই কয় যে এয়া গণতন্ত্ৰৰ ওপৰত আক্ৰমণ এয়া হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন বিজেপি চৰকাৰৰ জংঘলৰাজ আৰু হিটলাৰী ৰাজৰ নিকৃষ্ট উদাহৰণ ইয়াক কোনোপধ্যে মানি ল'ব নোৱাৰি এনে ফেচিবাদ কেৱল নিন্দাৰ যোগ্য নহয় এনে ফেচিবাদক আমি ঘৃণাৰে উপচাই পেলাব লাগে আৰু অসমৰ জনগণে এই ফেচিবাদক বা ফেচিবাদীহঁতক ৰাজনৈতিকভাৱে বিদায় দিব লাগে বুলি তেওঁলোকে দাবী কৰিছে আনহাতে জামুগুৰিহাটৰ ভাৰতৰ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী জয়ৰাম ৰমেশৰ বাহনক আগুচি ধৰি তেওঁৰ বাহনৰ ওপৰত বিজেপি দলৰ কৰ্মকৰ্তাই বিজেপিৰ ফ্লেগ লৈ আক্ৰমণ কৰা ঘটনাকো ৰাজ্যৰ দলে তীব্ৰ নিন্দা কৰিছে ৰাহুল গান্ধীৰ নেতৃত্বত ভাৰতজোৰ ন্যায় যাত্ৰাৰ ওপৰত হোৱা আক্ৰমণত ৰাইজৰ দলে নিন্দা কৰি এই ঘটনা তাৎক্ষণিক তদন্তৰ দাবী জনাইছে সকলো দুষ্কৃতিকাৰীকে তাৎক্ষণিকভাৱে গ্ৰেপ্তাৰ কৰিবলৈ আৰু জেললৈ প্ৰেৰণ কৰিবলৈ ৰাইজৰ দলে দাবী জনাইছে অসমৰ মুখ্যমন্ত্ৰীজনৰ সামান্যতম যদি লজ্জা আছে এই ঘটনাৰ বাবে ৰাজহুৱাকৈ ক্ষমা খোজক আৰু ভৱিষ্যতে অসমৰ ৰাজনৈতিক জীৱনত কেতিয়াও এনেকুৱা ঘটনা ঘটিবলৈ নিদিয়ে বুলি ৰাজহুৱাকৈ প্ৰতিশ্ৰুতি দিয়ক বুলি ৰাজ্যৰ দলৰ বিবৃতিটোত কোৱা হৈছে হুবহু পাঠ কৰি দিছোঁ তেওঁলোকে কি কি কৈছে হুবহু পাঠ কৰি দিছোঁ তেওঁলোকৰ স্বাক্ষৰ আছে দেবাংগ সৌৰভ গগৈ তেওঁ তথ্য আৰু প্ৰচাৰ সম্পাদক ৰাজ্যৰ দল আৰু প্ৰণৱ ডেকা অতিৰিক্ত তথ্য আৰু প্ৰচাৰ সম্পাদক ৰাজ্যৰ দল এয়া হ'ল ৰাজ্যৰ দলৰ প্ৰথমটো প্ৰতিক্ৰিয়া বিবৃতিৰ জৰিয়তে তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে হয়তো পৰৱৰ্তী সময়ত আন আন দলৰো প্ৰতিক্ৰিয়াবোৰ আহিব লগতে কংগ্ৰেছ হ'লে এই ক্ষেত্ৰত আৰু কি কি কয় সেয়াও হ'ব লক্ষণীয় এজন সভাপতিক প্ৰহাৰ কৰা হৈছে কংগ্ৰেছ দলৰ সভাপতিক এই ঘটনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইতিমধ্যে আমি সমগ্ৰ ঘটনাৰ বিৱৰণী দিছোঁ এই মুহূৰ্তত যিসকলে আমাৰ এই লাইভ টেলিকাষ্ট চাই আছে তেওঁলোকৰ বাবেও বিৱৰণী আগবঢ়াইছোঁ আৰু সবাতোকৈ ডাঙৰ কথাটো হৈছে যে এই ঘটনাই কিন্তু গভীৰ চিন্তাৰ উদ্ৰেক কৰিছে আমাৰ আন এজন সতীৰ্থক মই আমন্ত্ৰণ জনাম জ্যেষ্ঠ সাংবাদিক অসীমো থাকিব আমাৰ সৈতে কিন্তু আমি এই ঘটনাৰ আঁৰৰ তথ্যবোৰ উদ্ঘাটন কৰিবলৈ চেষ্টা কৰি আছোঁ বহুতে ধিক্কাৰ দিছোঁ খুব বেয়া হৈছে গৰিহণা দিছোঁ এইবোৰ কমেণ্টছ আমালৈ প্ৰেৰণ কৰি আছে অসীম বৰাক স্বাগতম জনাইছোঁ এয়া আমাৰ জ্যেষ্ঠ সাংবাদিক অসীম এতিয়া কথাটো হৈছে যে এই ঘটনাবোৰে কিন্তু সামগ্ৰিকভাৱে ৰাজ্যৰ পৰিস্থিতি এক বেয়া দিশলৈ যে গৈছে সেইটো উদ্ভাসিত কৰিছে গভীৰ চিন্তাৰ উদ্ৰেক কৰিছে সকলোকে হয় প্ৰাঞ্জল আমি ইতিমধ্যে অলপ আগতে আমি দুয়োজনে কথা পাতিছিলোঁ যে জয়ৰাম ৰমেশৰ গাড়ীখন যেতিয়া তেওঁলোকে বাধা দিছিল বা তেওঁ গাড়ীখন আক্ৰমণ কৰিবলৈ গৈছিল তেতিয়া আমি কৈছিলোঁ যে এই ঘটনাটোৱে পৰিৱেশ বেয়া কৰিব কাৰণ কাইলৈ এটা পবিত্ৰ দিন বুলি বিজেপিয়ে নিজে ঘোষণা কৰি আছে কাৰণে ৰাম মন্দিৰ প্ৰতিষ্ঠা হ'ব সেই ঘটনাটো সংঘটিত হোৱাৰ কিছু সময়ৰ পিছতেই স্বয়ং প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আক্ৰমণ কৰিছে তাৰমানে এইটোৱে বুজাইছে যে যিকোনো প্ৰকাৰে ৰামৰ দৰ্শন যিটো ৰামৰ দৰ্শন লৈ বিজেপি আগবাঢ়িছে বিজেপি নেতা কৰ্মীসকল আগবাঢ়িছে যে বহুতে হয়তো ৰজুদ্ধালে গৈছে কিন্তু সেই দৰ্শনক তেওঁলোকে ভৰিৰে মোহাৰি আজি ৰামৰ পতাকা লৈ তেওঁলোকে কি কৰিছে এটা শান্তিপূৰ্ণ যাত্ৰাক বাধা দিছে এগৰাকী জ্যেষ্ঠ নেতাক
আক্রমণ কৰি নাকৰে তেজ উলিয়াইছে আন এজন জ্যেষ্ঠ নেতাৰ গাড়ী তেওঁলোকে ৰুদ্ধ কৰিছে গতিকে এই কথাবিলাকে আজি বিজেপিয়ে যিমান সহজ হৈছে সিমান সহজ হৈ থকা নাই কাৰণ কংগ্ৰেছ এটা সৰ্ববৃহৎ দল সৰ্বভাৰতত তেওঁলোকৰ স্থান আছে গতিকে সেই দলটোৰ যদি এনেকুৱা পৰিৱেশ সৃষ্টি কৰে তে কাইলৈ কংগ্ৰেছ শাসিত ৰাজ্য যদি বিজেপিৰ ওপৰত এনেকুৱা আক্ৰমণ কৰে তেনেহ'লে পৰিস্থিতি আৰু ভয়ানক হ'ব অথচ সকলোৱে কৈছে যে কাইলৈ দিনটো শান্তিপূৰ্ণভাৱে যাওক বা আজিৰ দিনৰ পৰা এটা শান্তিৰ প্ৰতিষ্ঠা কৰিছে ইয়াত কৰবাত তৃতীয় শক্তি জড়িত হৈ থাকিব পাৰে নেকি সেই প্ৰশ্নটো উত্থাপন হৈছে কাৰণ ইয়াত কোনোবাই বিজেপিৰ পতাকাখন লৈও এনেধৰণৰ দুষ্কাৰ্য নিকৃষ্ট কাম কৰিব পাৰে নেকি সেইটোত কিবা সন্দেহ কৰিব পাৰি নেকি তেনেকুৱা কথাবিলাক এনকোৱাৰী কৰিলে ওলাব কিন্তু এই মুহূৰ্তলৈকে তেনেকুৱা ধৰণৰ তথ্য কোনেও পোৱা নাই বা তেনেকুৱা ধৰণৰ তথ্য আমাৰ হাতলৈ অহা নাই যদিও মুখ্যমন্ত্ৰীয়ে তদন্তৰ কথা ঘোষণা কৰিছে আমি ইতিমধ্যে কৈছোৱেই এতিয়া মুখ্যমন্ত্ৰী তদন্তৰ পিছত আৰক্ষী সঞ্চালক প্ৰধানেই হওক বা যিসকলে তদন্ত কৰে তেওঁলোকে যদি তৃতীয় শক্তি বিচাৰি পায় সেইটো পিছৰ কথা কিন্তু এই মুহূৰ্তলৈকে কিন্তু যিহেতু পতাকাৰ কথা ওলাইছে দলীয় পতাকা বা বিভিন্ন ধৰণৰ ৰামৰ হেৰি লৈ যিবিলাকে লৰাই এইবিলাক কৰিছে গতিকে সেই কথাবিলাক যদি তৃতীয় শক্তি থাকে তৃতীয় চৰকাৰৰ দায়ী ব্যাপক নিৰাপত্তা ব্যৱস্থা আছে এতিয়া যেতিয়া এটা পদযাত্ৰা হয় তেতিয়া তাত নিৰাপত্তা ব্যস্ততি থাকে সেইসকল নিৰাপত্তা আৰু কি ক'ত আছে ভূপেন বৰাক যেতিয়া প্ৰহাৰ কৰা হৈছিল আমি সেই ভিডিঅ'টো এই মুহূৰ্তত সম্প্ৰচাৰ কৰিব পৰা নাই আমি পৰৱৰ্তী সময়ত যদি সম্পাদিত ৰূপত তাক সম্প্ৰচাৰ কৰিব পাৰোঁ চেষ্টা কৰিম কিন্তু তাত দেখিবলৈ পোৱা গৈছে যুৱকজনক মুখমণ্ডল স্পষ্ট হৈছে আৰু পোনপটীয়াকৈ আহি ভূপেন বৰাক মূৰেদি প্ৰহাৰ কৰিছে মানে তাত একাংশ গুণ্ডা বাহিনীৰ প্ৰৱেশ ঘটিছিল তেতিয়া নিৰাপত্তাৰক্ষীসকল ক'ত আছিল ব্যক্তিগত নিৰাপত্তাৰক্ষী অথবা সামগ্ৰিকভাৱে তাত যিসকল নিৰাপত্তাৰক্ষী থাকে আৰক্ষী প্ৰশাসনৰ তেওঁলোক ক'ত আছিল সেইটোৱে কথা এতিয়া গোটেই কথাখিনি আহিব যিহেতু সেইটো দল মত নিৰ্বিশেষে দুজন তিনি চাৰিজন নেতা তাত আছে সমাৱেশত আছে ৰাহুল গান্ধীৰ দৰে এজন সমাৱেশ নেতা আছে জয়ৰাম ৰমেশ আছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি আছে তাৰ উপৰিও বহু কংগ্ৰেছী নেতা মন্ত্ৰী নেতা বিধায়ক আছে গতিকে সেইসকল থকাৰ পাছত তাত এটা নিৰাপত্তা ব্যৱস্থা থাকিব লাগিছিল এনেকুৱা ধৰণৰ যিবিলাক উদ্যম যুৱক তেওঁলোক কাষলৈ যাব পৰা অৱস্থাত থাকিব নালাগিছিল কিন্তু দেখা গৈছে যে গোটেইখন এখন কোনো নিৰাপত্তাবিহীন এটা পৰিৱেশ সৃষ্টি হৈছে যিকোনো মানুহ যিকোনো ঠাইলৈ গুচি গৈছে নেতাৰ কাষলৈ গুচি যাব যাব পাৰিছে যি কাৰণে আজি এই ঘটনাটো সংঘটিত হ'ল আৰু পাছত এক কথাত ক'বলৈ গ'লে এই মুহূৰ্তত আচলতে সেই যিজন যুৱকে ভূপেন বৰাক আক্ৰমণ কৰি নাকেৰে তেজ উলিয়ালে সেই যুৱকজন ইতিমধ্যে আচলতে আটক কৰিব লাগিছিল বা তেওঁৰ লগত থকা যিসকল লোক আছে সকলোকে এই মুহূৰ্তত আচলতে গ্ৰেপ্তাৰ কৰিব পাৰিব লাগিছিল কিন্তু সেই ধৰণৰ তথ্য কিন্তু এতিয়া এঘণ্টাৰ পিছতো আমাৰ হাতলৈ অহা নাই হয়তো যুৱকজনে পলায়ন কৰিব পাৰে ইমিডিয়েট সংবাদ মাধ্যমক সম্বোধন কৰি জনাব লাগিছিল যে যুৱকজনৰ মুখমণ্ডল আমি ধৰিব পাৰিছো য'তে নাথাকক আমি অতি শীঘ্ৰে কৰায়ত্ব কৰিম তেতিয়া হয়তো এটা কথা হয় তেওঁ যেতিয়া তেওঁ খুন্দিও আমি দৃশ্য আমাৰ মাজত আহিছে তাৰ পাছত তেওঁ কিন্তু পলোৱা নাই লগে লগে তেওঁক ধৰিব লাগিছিল কাৰণ তেওঁ পলাবলৈ যদি সক্ষম হৈছে সেয়া ব্যৰ্থতা নিৰাপত্তাৰক্ষীৰ বা আৰক্ষীৰ সেইটোও ব্যৰ্থতা কাৰণ ইমান জনসমাগৰ মাজত তেওঁক যেতিয়া আক্ৰমণ কৰিছে তাৰ লগে লগে আচলতে তেওঁক ধৰিব পাৰিব লাগিছিল যদি এতিয়া পলাই গৈছে তেনেহ'লে সেইটো এটা আৰক্ষীৰ সুৰুঙা বা আৰক্ষীৰ দুৰ্বলতাৰ সুযোগ লৈ এতিয়া পলাই গৈছে কিন্তু যিহেতু গোটেই ঘটনাটোৰ লগত বিজেপি জড়িত বুলি ওলাইছে বা বিজেপিৰ নেতা কৰ্মী হ'ব বুলি ভাবিছে আৰক্ষীও থমকি ৰৈছে কাৰণ তাত সেইটোকে কৰিবলগীয়া একো আৰক্ষীৰ ওপৰত পৰাতকৈ চৰকাৰৰ গতিকে আৰক্ষীক শিথিল হৈ দিছে গতিকে মুখ্যমন্ত্ৰীয়ে কৈছে যে আৰক্ষী সঞ্চালক প্ৰধানক কৈছে যে তদন্ত কৰিবলৈ দিছে মুখ্যমন্ত্ৰীয়ে এক প্ৰকাৰ এক্সৰ জৰিয়তে কৈছে যে আপোনালোকে তদন্ত কৰক আৰু আৰক্ষী সঞ্চালক প্ৰধানেও হৈবৰ দিছে যে হয় আমি তদন্ত কৰিম ডাঙৰীয়া এনেকে কৈছে মানে কি সেইবোৰটো মুখ্যমন্ত্ৰীগৰাকীৰ তৰফৰ পৰা এটা ছিগনেল পাইছে তদন্ত কৰি ইয়াৰ পৰা আৰক্ষী বিষয়া গৈ তদন্ত কৰি সেই ৰিপৰ্ট ওলোৱালে আৰু আপোনাৰ অপৰাধীক বিচাৰি ওলোৱালৈ আচলতে বহু দূৰ আগবাঢ়ি যাব এই ঘটনাকাৰ গতিকে আচলতে তদন্তটো হৈ থাকিব কিন্তু প্ৰথম অৱস্থাত যিবিলাক ভিজুৱেলি আজি যিবিলাক বস্তু আমি দেখিছোঁ ভিজুৱেলত যিবিলাক আছে সেই ল'ৰাখিনিক আচলতে আটক কৰিব পাৰিব লাগিছিল তাৰপাছত তদন্ত যদি তেওঁলোক নহয় বেলেগ কথা কিন্তু এই মুহূৰ্তত কিন্তু তেনেকুৱা ধৰণৰ বাৰ্তা এটা আহিব লাগিছিল যে চাৰি পাঁচজন যুৱকক গ্ৰেপ্তাৰ কৰা যিসকলে উদণ্ড যুৱক যিসকলে আৰক্ষীৰ বেহু ভাঙি বা ভূপেন বৰাৰ কাষলৈ গৈ সেই ধৰণৰ অত্যাচাৰ চলালে বা আক্ৰমণ কৰিলে সেই যুৱককেইজনক ইমিডিয়েট আচলতে গ্ৰেপ্তাৰ কৰিব লাগিছিল গ্ৰেপ্তাৰ কৰি আৰক্ষীৰ পৰা এটা অসমলৈ বাৰ্তা যাব লাগিছিল বা কংগ্ৰেছলৈ বাৰ্তা যাব লাগিছিল যে এই ঘটনাটো হোৱাৰ কাৰণে এইকেইজন যুৱকক গ্ৰেপ্তাৰ কৰি আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু এই মুহূৰ্তলৈকে ভূপেন বৰা ৰাহুল গান্ধীৰ পদযাত্ৰাক লৈ বিভিন্ন ধৰণৰ কিন্তু এনেকুৱা অথন্তৰ ঘটি আহিছে যোৱাটো ওচৰ দিলে তাৰপাছত লখিমপুৰত সেইটো ঘটনা সংঘটিত হ'ল কিন্তু সেই লখিমপুৰৰ ঘটনাটোক লৈ কিন্তু আজিলৈকে গ্ৰেপ্তাৰ নকৰিলে বা সেইটো তদন্তও নহ'ল আৰু আজিও যিটো বিষ্ণু মই কৈছোঁ কিবা আপডেট যদি আছে অলপ কাষলৈ আহিব পাৰে আপুনি কিবা যদি আপডেট আছে জনাই দিয়ক আমাৰ সতীৰ্থসকলে প্ৰতিটো আপডেট জনাই আছে এই মুহূৰ্তত কি কি তথ্য আহিছে আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া কেনেধৰণে হাতত লৈছে তাৰ জামুগুৰিহাটৰ স্থানীয় আৰক্ষীৰ লগত আমাৰ সাংবাদিকে যিহেতু যোগাযোগ কৰিছে আৰক্ষীৰ কিমান সক্ৰিয়তা দেখিবলৈ পোৱা গৈছে সেই সকলো কথা অত্যন্ত লক্ষণীয় আমি কিন্তু সবাতোকৈ ডাঙৰ কথাটো হৈছে প্ৰথম কথাটো এতিয়া আৰক্ষীৰ ওপৰতে সকলোৰে আঙুলি গৈছে আৰক্ষীয়ে কি কৰি আছিল
ইমান ডাঙৰ এটা ৰেলি হৈছে তাত কিমান মানুহ হৈছে তাত হেতু ডাঙৰ কথা নহয় কিন্তু কিমান নেতা ৰাহুল গান্ধীৰ দৰে নেতা তাত আহিছে ইমান ডাঙৰ এটা ৰেলি হোৱাৰ পাছত আৰক্ষী প্ৰশাসন কিয় ব্যৰ্থ হবলৈ পালে আৰক্ষী প্ৰশাসনে বিষয়টোৰ ক্ষেত্ৰত যেনে ধৰণৰ সক্ৰিয়তা অৱলম্বন কৰিব পাৰিব লাগিছিল যিমান তৎপৰ তেওঁলোক হ'ব লাগিছিল সিমান তৎপৰ কিয় হ'ব নোৱাৰিলে তাৎক্ষণিকভাৱে নিৰাপত্তাৰ দিশটোৰ ওপৰত কিয় চকু দিয়া নহ'ল বিৰোধী দলৰ সভাপতিগৰাকীক প্ৰহাৰ কৰিবলৈ কেনেধৰণে সাহস পালে সেই উদণ্ড নিৰ্দিষ্ট যুৱকজনে সেই নিৰ্দিষ্ট যুৱকজনক এতিয়া কৰায়ত্ব কৰাৰ ক্ষেত্ৰত কিমান তৎপৰতা গ্ৰহণ কৰিছে জামুগুৰিহাট আৰক্ষীয়ে পদ্ম হাজৰিকাৰ সমষ্টি আজি দিনৰ ভাগত ভূপেন বৰা পদ্ম হাজৰিকাক লৈ কিছু মন্তব্য আগবঢ়াইছিল তেওঁ কৈছিল যে মই পদ্ম হাজৰিকাৰ সম্পৰ্কীয় এগৰাকী যুৱতীক বিয়া পাতিছোঁ মহিলাক বিয়া পাতিছোঁ লগতে তেওঁ কৈছে যে পদ্ম হাজৰিকাই বহু আশা লৈ বিজেপিত যোগদান কৰিছিল এটা সময়ত তেওঁ অসম গণ পৰিষদৰ আছিল এতিয়া পদ্ম হাজৰিকাই বিচৰাখিনি পোৱা নাই ভূপেন বৰাই সেই মন্তব্য কৰিছিলে তাৰ ঠিক পাছতেই এই ঘটনা সংঘটিত হ'বলৈ পালে আৰু এটা পাঞ্জল ডাঙৰ কথাটো হৈছে কি যিকোন সময়ত আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদমেল পাতি কাইলৈ দিনটোত অসমৰ মানুহক নিৰামিষ আহাৰ খাবলৈ দিছে স্কুল কলেজ বন্ধ ঘোষণা কৰিছে অৰ্ধচুটি ঘোষণা কৰিছে চাকি বন্তি জ্বলাবলৈ দিছে সন্ধিয়া ঘৰে ঘৰে চাকি বন্তি জ্বলাবলৈ দিছে আলোক সজ্জা কৰিবলৈ দিছে তাৰমানে এক আধ্যাত্মিক পৰিৱেশ সৃষ্টি কৰিবলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়ে সকলোকে আহ্বান জনাইছে আৰু সেই আহ্বানৰ পিছতো আজি তেওঁলোকৰ এই বিজেপিৰে হয়তো নেতাকৰ্মীয়ে আজি আচলতে গোটেই ৰাম দৰ্শন ৰামৰ যিটো তাৎপৰ্য মন্দিৰ উদঘাটনৰ যিটো তাৎপৰ্য মুখ্যমন্ত্ৰীৰ আহ্বান উলংঘা কৰি তেওঁলোকে আজি যিটো গুণ্ডাগিৰি দেখাইছে আচলতে আজিয়ে আচলতে বিজেপি আচলতে ৰামক আচলতে উলংঘাই কৰিছে যিসকল নেতাই যিসকল আজি ৰামৰ পতাকা লৈ ৰাম ৰাম মুখেৰে উচ্চাৰণ কৰি ভাৰতত এটা আধ্যাত্মিক পৰিৱেশৰ সৃষ্টি কৰিব খুজিছে সেই বিজেপিৰ একাংশ নেতাকৰ্মীয়ে স্বয়ং মুখ্যমন্ত্ৰীৰ আহ্বান মুখ্যমন্ত্ৰীৰ যিটো আহ্বান সেই আহ্বান নেওচাদি তেওঁলোকে কি কৰিছে আজি এটা জংগী আন্দোলন কৰিছে এটা ৰাহুল গান্ধীৰ দৰে এজন নেতাৰ শান্তিপূৰ্ণ যাত্ৰাক তেওঁলোকে বাধাগ্ৰস্ত কৰিছে অৰ্থাৎ ৰাম মুখেৰে নাম লৈ লাভ নাই কত আনকত শান্তিপূৰ্ণ বুলি কৈছো কত আনকত ৰাহুল গান্ধীৰ দৰে এজন নেতা বুলি আমি কৈছো কাৰণ কথাটো আমি জনতাৰ পক্ষত ক'ব লাগিব যিহেতু জনতাই যিহেতু সমগ্ৰ বিচাৰ বা বিশ্লেষণ কৰিব জনতাৰ মতে সকলো হ'ব কিন্তু মূল কথাটো হৈছে আমি আকৌ এবাৰ কৈছো যে ৰাম ৰাজ্যৰ সপোন মহাত্মা গান্ধীয়েও দেখিছিল ৰাম ৰাজ্যৰ সপোন কি আছিল যে সামগ্ৰিকভাৱে সকলোৰে বিকাশ হোৱা সকলোৰে মাজত শান্তিপূৰ্ণ এটা পৰিৱেশ একতাৰ ভাৱধাৰা অটুট থকা এজনে আনজনক ভাল পোৱা একেবাৰে তলৰ শ্ৰেণীৰ লোক ত্যাগৰ যিটো মন্ত্ৰ ৰামৰ শ্ৰেণী বিভাজন নথকা ত্যাগ কৰা শ্ৰেণী বিভাজন নথকা সেই সকলো কথা সেই সকলো আদৰ্শ কত কল আমি আধ্যাত্মিকতাত সকলো সমৰ্পিত হৈ গৈছোঁ আমি আধ্যাত্মিকতাত সোমাই গৈছোঁ আৰু সেইটো নিদৰ্শন পাঞ্জল বেছি আজি বিজেপি বা আৰ এছ এছ বা যিসকল আজি কাণ্ড কৰিছে তেওঁলোকে বেছি দেখুৱাব লাগিছিল কাৰণ তেওঁলোকৰ এইটো ড্ৰিম প্ৰজেক্ট ৰাম মন্দিৰটো আচলতে তেওঁলোকে আজি চূড়ান্ত সহনশীলতা দেখুৱাব লাগিছিল তেওঁলোকে আচলতে আজি পাৰিলে ৰাহুল গান্ধীক অপ্যায়ন কৰি দেখাব লাগিছিল চোৱা তুমি আমাৰ অতিথি আমি তোমাক আদৰণি জনাইছোঁ গতিকে এনেকুৱা ধৰণৰ পৰিৱেশ সৃষ্টি কৰিব নালাগিছিল যিকোনো সময়ত এটা শুভ দিনৰ বাবে তেওঁলোক সকলো অপেক্ষা কৰি আছে আৰু শুভ দিনকেইটা তেওঁলোকে অশুভ স্বাভাৱিকতে এইটো এটা ঐতিহাসিক ক্ষণ কেছ কাছাৰীৰ কথা আহিছে আজি এনকোৱাৰীৰ কথা আহিছে এনেকুৱা ধৰণৰ পৰিৱেশ এটা আচলতে ৰাহুল গান্ধীক কণ্ঠ কৰি হ'ব নালাগিছিল সেই ৰেলীটোক লৈ হ'ব নালাগিছিল কাৰণ সেই ৰেলীটো ৰাষ্ট্ৰীয় ঘাইপথেৰে সুকলমে তেওঁলোক আহি আছে আহি ক'ৰবাত এদিন শেষ হ'বগৈ কিন্তু সেইকণ সময় যদি তেওঁলোকে ধৈৰ্য ধৰিব নোৱাৰে তেনেহ'লে ৰামৰ যিটো ধৈৰ্য অহিংসাৰ বাণীটো ক'লে যাব তে কাইলৈ ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ তাৎপৰ্য অসমত ৰ'ব জানো নৰয় গতিকে সেই কথাবিলাক আজি বুজাব কোনে বুজিব কোনে গতিকে এই কথাবিলাক আৰু মুখ্যমন্ত্ৰীয়ে আশংকা প্ৰকাশ কৰিছে পৰিৱেশ হয়তো বেয়া হৈ যাব পাৰে যিকাৰণে ৰাহুল গান্ধী যাবলৈ হাক দিছে সংখ্যালঘু অঞ্চল প্ৰধান অঞ্চলসমূহলৈ গতিকে কাইলৈ দিনটো হয়তো আৰু কিছু অঘটন ঘটিব যদিহে দুয়োটা পক্ষই সহনশীল নহয় বা ত্যাগৰ মনোভাৱ এটা নলয় তেনেহ'লে হয়তো পৰিৱেশ আৰু বেয়া হৈ যাব পাৰে আৰু যদি কিবা কাৰণত তৃতীয় শক্তিও জড়িত এটা কথা সুবিধা লয় তৃতীয় শক্তি এইবোৰ সময়ত সুবিধা লয় হয় আৰু তৃতীয় শক্তি যদি জড়িত তেনেহ'লে গৃহ বিভাগৰ সেইটো দায়িত্ব সেই তৃতীয় শক্তিক মষিমূৰ কৰাটো কোনোবা যদি তৃতীয় শক্তিয়ে আজি নিশাৰ ভাগত কাইলৈ দিনৰ ভাগত যদি অশান্তি বিয়পাবলৈ চেষ্টা কৰে তেনেহ'লে সেই তৃতীয় শক্তিক কিন্তু নাকি লগোৱাটো গৃহ বিভাগৰ দায়িত্ব আৰু এগৰাকী মুখ্যমন্ত্ৰীক সপ্ৰতীক বুলি সকলোৱে দাবী কৰে মুখ্যমন্ত্ৰীক বহু মানুহে ভাল পায় মুখ্যমন্ত্ৰীৰ নেতৃত্ব থকা গৃহ বিভাগে সেই কামটো কৰি দেখুৱাব লাগিব আজি নিশাৰ ভাগত বা কাইলৈ দিনৰ ভাগত এনেধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ যাতে পুনৰাবৃত্তি নহয় গৃহ বিভাগে তীক্ষ্ণ দৃষ্টি ৰাখিব লাগিব আৰু প্ৰতিটো এংগল ভালদৰে চাব লাগিব
কোন খেই সকল এই দুর্বিত্রখিনি আমি দুর্বিত্র বলি কইছো দুর্বিত্র বলি কইছো আমি কোন দলৰ নাম নকও খব লাগিছিল কাৰণ এই জনসাধাৰণ জনসমাগমৰ মাজত এজন মানুহ এজন সভাপতি কেগৰাকী দলীয় সভাপতি আক্ৰমণ কৰি তা নিবিগ্নে আঁতৰি যাব হেতু কেনেকুৱা ধৰণৰ কথা গতি সেই মানুহজন কোন সেইজন সচাকে বিজেপিৰ নে বাহিৰৰ মানুহ নে কি মানুহ সেই বস্তুটো জানিবলৈ সেই কথাটো জানিবলৈ আছে তেওঁ গ্ৰেপ্তাৰ কৰা উচিত আৰু সেই বাতৰি এই মুহূৰ্তলৈকে আমাৰ অহা উচিত যে এজন প্ৰদেশ কংগ্ৰেছৰ দলৰ সভাপতি গ্ৰেপ্তাৰ কৰা বা এজন ৰাষ্ট্ৰীয় নেতাৰ গাড়ী লুট কৰিব খোজা এইকেইজন যুৱকক আমি গ্ৰেপ্তাৰ কৰিছোঁ আৰু তেওঁলোকৰ স্বীকাৰোক্তি লৈ কি কোনে তেওঁলোকক উচতালে আক্ৰমণ কৰিবলৈ তেওঁলোকৰ অভিপ্ৰায় কি সঁচাকে তেওঁলোক বিজেপিৰ কর্মী সমর্থক হয় নে নহয় এই কথাবিলাক স্পষ্ট কৰি দিব লাগিব নহলে পরবর্তী পর্যায়ত পরবর্তী যেহেতু আৰু কিছুদিন অসমত ন্যায় যাত্রা হব তাত আৰু অঘটন কৰিবলৈ বহুতে আসলে সাহস পাব যদি এই ঘটনা দুটাৰ আজি উচিত তদন্ত হৈ দুখীয়ে শাস্তি নাপায় আমি পুনৰ কৈছো যে মুখমণ্ডল চিনাক্ত হৈছে সেই নিৰ্দিষ্ট যুৱকজনৰ যিজন যুৱকে প্ৰদেশ কংগ্ৰেছৰ এগৰাকী সভাপতিক প্ৰহাৰ কৰিছে মুখমণ্ডল চিনাক্ত হৈছে সেই কেইজন যুৱকৰ যিকেইজনে জয়ৰাম ৰমেশৰ গাড়ী আগভেটি ধৰিছিল এতিয়া মুখমণ্ডল চিনাক্ত হোৱাৰ পাছত সেই দুষ্কৃতিকাৰীসকলক যিসকলে আতংকৰ সৃষ্টি কৰিলে যিসকলে এজন লোকক প্ৰহাৰ কৰিলে তেওঁলোকক কৰায়ত্ত কৰাৰ ক্ষেত্ৰত কিমান সফল হয় আৰক্ষী কিমান সফল হয় প্ৰশাসন এয়া হ'ব সবাতোকৈ ডাঙৰ প্ৰত্যাহ্বান আৰক্ষী প্ৰশাসনৰ বাবে যদি ইয়াৰ পাছতো মুখমণ্ডল চিনাক্ত হোৱাৰ পাছতো যদি তেওঁলোকক কৰায়ত্ত কৰিব নোৱাৰে তেনেহ'লে সেই বদনাম চৰকাৰখনৰ হ'ব সেইটো চৰকাৰখনে কেনেধৰণে পাছত হেণ্ডেল কৰে তেওঁলোকৰ বিষয় বাৰু কিন্তু আমি কৈছোঁ বাৰে বাৰে যে আৰক্ষী প্ৰশাসনৰ ওপৰত কিন্তু এটা চেকা লাগি যাব আৰক্ষী প্ৰশাসনৰ ওপৰত বৰ সাংঘাতিকভাৱে এটা চেকা লাগিব কাৰণ অসমত এনেধৰণৰ হোৱাটো দুৰ্ভাগ্যজনক আৰু এই ঘটনাটো হোৱাৰ পিছত পাঞ্জল অসমৰ পৰা এটা বেয়া বাৰ্তা দেখুৱাইছিলে যাব ইতিমধ্যে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই বাতৰিটো কভাৰেজ হৈছে ইয়াৰ আগলৈকে ৰাহুল গান্ধীৰ অসম ভ্ৰমণ বা অসমৰ ন্যায় যাত্ৰা খুব এটা বিশেষ কভাৰেজ নাছিল কাৰণ ৰাম মন্দিৰ কেন্দ্ৰিক চৰ্চাটা হৈ আছিল কিন্তু যেতিয়া জয়ৰাম ৰমেশৰ গাড়ী ব্লক কৰিলে বা ভূপেন বৰাৰ ওপৰত আক্ৰমণ কৰি ৰক্তাক্ত পৰিৱেশ এটা সৃষ্টি কৰিলে তাৰ পাছত কিন্তু নেশ্যনেল কভাৰেজ হৈছে ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰতিক্ৰিয়া হৈছে আৰু সেইটোৱে কিন্তু অসমক এই পবিত্ৰ দিন দুটাত অসমৰ বাৰ্তা এটা বাহিৰলৈ বেলেগকে যাব য'ত ৰামৰ দৰ্শনক উলংঘা কৰি ৰামৰ যিটো ভাৱমূৰ্তি ৰামে যিটো কথা প্ৰচাৰ কৰি পেলাই যে ৰামক আমি সেৱা কৰিব ওলাইছোঁ ৰামক আজি পূজা কৰিবলৈ ভাৰতবাসী উদ্বিগ্ন হৈ পৰিছে সেই ৰামক যি গুণ্ডাগিৰি যি অভদ্ৰামী কৰিছে সেইবিলাকে কিন্তু এটা বেলেগ বাৰ্তাহে অসমৰ পৰা দেশলৈ যাব যিটো আচলতে হোৱাটো কোনো পক্ষই অন্ততঃ এইকেইদিনত নিবিচাৰে কোনেও নিবিচাৰে আৰু সেইটোৱে আমি কামনা কৰিছোঁ মুঠতে শান্তি বিৰাজ কৰিব লাগে যি ৰাম ৰাজ্যৰ সপোন মহাত্মা গান্ধীয়ে দেখিছিল প্ৰতিগৰাকী ভাৰতীয় দেশে যি ৰাম ৰাজ্য প্ৰকৃত অৰ্থত বৈজ্ঞানিক চিন্তাধাৰাৰ এখন দেশ বা ৰাজ্য হ'ব সেই ৰাম ৰাজ্য বাস্তৱ ক্ষেত্ৰত প্ৰতিফলিত হওক কেৱল মাত্ৰ মুখৰ কথাত নহওক আমি অন্তৰৰ পৰা তেনেধৰণৰ হ'ব পাৰিব লাগিব যদি আমি অন্তৰৰ পৰা তেনে হ'ব নোৱাৰোঁ তেনেহ'লে সেই কথা কোনো মূল্য নাই ৰামক আমি সকলোৱে ভাল পাওঁ আমি ৰামক সকলোৱে আৰাধনা কৰোঁ আধ্যাত্মিকতাত আমি বুৰ গৈছোঁ সেই সময়ত যিকোনো অপ্ৰীতিকৰ পৰিস্থিতি কেতিয়াও সহ্য কৰা নহ'ব এয়া জনসাধাৰণৰ কথা জনসাধাৰণে এই মুহূৰ্তত আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি সেইবোৰ কথা জনাই আছে পৰৱৰ্তী সময়ত পুনৰ লগ পাম এতিয়া বিদায় লৈছোঁ নমস্কাৰ ধন্যবাদ